যোৱাবাৰৰ পৰা আমি আলোচনা কৰি আছিলোঁ যে হোৱাই শুড উই ট্ৰাষ্ট গড, আমি কিয় ঈশ্বৰক বিশ্বাস কৰিব লাগে। আমি যোৱাবাৰ আলোচনা কৰিলোঁ যে তেওঁ আমাৰ নাম জানে, ঈশ্বৰে আমাৰ নাম জানে আৰু সেইকাৰণে আমি তেওঁক বিশ্বাস কৰিব লাগে। আজি আমি তাৰ নেক্সট পইণ্টলৈ যাম যে তেওঁ আমাৰ কাৰণে চিন্তা কৰে, ঈশ্বৰে আমাৰ কাৰণে চিন্তা কৰে। আৰু এই কথাটো অতি গুৰুত্বপূৰ্ণ কথা, আৰু এই কথাটো অধিক আমি আমাৰ কাৰণে অতি লাভদায়ক বা আমি আনন্দৰ কথা যে ঈশ্বৰে আমাৰ কাৰণে চিন্তা কৰে, কিয়নো তেওঁ আমাৰ পিতৃ হোৱাৰ কাৰণে, তেওঁ আমাৰ আমাৰ জীৱন দিয়া ঈশ্বৰ হোৱাৰ কাৰণে, আমাক যিহেতু পৃথিৱীত তেওঁ পঠিয়ালে আৰু তেওঁ আমাৰ কাৰণে চিন্তা কৰে। আপোনালোকে বাইবেলত যদি যিসকলে বাইবেল লৈ বহিছে, মই আপোনালোকক কবৰ কাৰণে বিচাৰোঁ, জেৰেমিয়া চেপ্টাৰ 29:11 যদি আপোনালোকে চাই, জেৰেমিয়া 29:11 যদি আপোনালোকে চাই, তেতিয়াহলে আপোনালোকে গম পাব যে ঈশ্বৰে আমাৰ কাৰণে চিন্তা কৰে। মই আপোনালোকৰ বাবেও এই যিসকলে আজি আহিছে আপোনালোকৰ বিশ্বাসৰ বাবে মই এই বাক্যটো কব বিচাৰিছো। অসমীয়া বাইবেলত কিদৰে লিখা আছে, তাৰপিছত আমি ইংৰাজী বাইবেলত কিদৰে লিখা আছে তাৰ বিষয়ে আমি চাম। জেৰেমিয়া 29:11, কাৰণ যিহুৱাই কৈছে, মই তোমালোকৰ বিষয়ে কৰা সংকল্প ময়ে জানো, তোমালোকৰ শেষ অৱস্থাত তোমালোকক আশা দিবলৈ সেয়ে মংগলৰ সংকল্প অমংগলৰ নহয়। প্ৰেজ দ্য লৰ্ড, ঈশ্বৰক ধন্যবাদ দিছো সুন্দৰ তেওঁৰ বাক্যৰ কাৰণে। ইন ইংলিছ বাইবেল ইটছ ৰিটেন লাইক ৱাইজ, জেৰেমিয়া চেপ্টাৰ 29:11, ফৰ আই ন দ্য প্লানছ আই হেভ ফৰ ইউ, ডিক্লেয়াৰ্ছ দ্য লৰ্ড, plans for welfare and not to evil, to give you a future and a hope. tumar karone moi asoni bonai thoisu. praise the lord. jodi aji apuni ishorok biswas kore ba aji apuni ei bakyo honise, moi apuna kobor karone bisarisu je god has a plan for you. ishore apunar karone asoni bonai rakhise আৰু আপুনি সেই আঁচনি বাহিৰত থকা কাৰণে, তেওঁৰ আঁচনিটো গম নোপোৱাৰ কাৰণে, বা আপুনি তেওঁ আঁচনিটো ল'বৰ কাৰণে নিবিচাৰৰ কাৰণে আজি আপোনাৰ জীৱনত দুখ কষ্টবিলাক বা সমস্যাবিলাকে আহে। যদি ঈশ্বৰে আপোনাৰ কাৰণে প্লানিং কৰে ভালদৰে, ঈশ্বৰৰ প্লানিংটোত কোনো আমি খোট ওলাব নোৱাৰো, কোনো আমি তাতে কিবা কিবা এইটো কিয় কম হ'ল আমি ক'ব নোৱাৰো। গড ইজ এ গুড প্লেনাৰ, his plan is about your life. It's not about the other person or any other person, but he says that I know the plans for you, because God knows the plans for you. apunar karone ishore asoni tu kori rakhise, kintu aji apuni ishoro pra aturi thoka karone, ishorok nojona karone apunar jibonot ei dukh ba kosto ba samasya ahi porise, jar karone আপুনি কেতিয়াবা নিৰাশ হৈ পৰে, ঈশ্বৰ এনেকুৱা কঠিন মনৰ, ঈশ্বৰ ইমান দুখদায়ক, ঈশ্বৰে ইমান কেলে আমাক যাতনা দিয়ে, আপোনাৰ মনত এনেকুৱা প্ৰশ্ন হয়। কবি কবি আপ এইচে আপ আপকা জীৱন মে আপ এইচে পৰিস্থিতি কা মুকাবলা কৰনা পৰতে হে কি আপ কবি কবি নিৰাশ হৈ যাতে, আপ কহতে হো কি হোয়ার ইজ গড, হোয়াই গড ইজ নট এনসারিং মাই প্রেয়ার, হোয়াই আই এম সাফারিং এ লস, হোয়াই আই এম আনএবল টু ডু দ্যাট সাচ এন্ড সাচ থিংস, দেয়ার ইজ লটস অফ কোয়েশ্চনস ইউ হ্যাভ ইন ইয়োর হার্ট, বিকজ you are far away from God's plan. But as last week, as I have discussed with you, that why should we trust God, the number one point we found in the Bible, that he knows your name. তেওঁ আপোনাৰ নামটো জানে, আপোনাৰ নাম কি হয় তাক ঈশ্বৰে জানে, আৰু বাইবেলৰ পৰা আমি তাক আপোনালোকক উদাহৰণ দি পিনে জনাইছিলো। আজি আপোনাক কবৰ কাৰণে বিচাৰিছো যে হি থিংকস এবাউট ইউ, তেওঁ আপোনাৰ কাৰণে চিন্তা কৰে। অ হালেলুয়া, কিমান আচৰিত যে তেওঁ আপোনাৰ কাৰণে চিন্তা কৰে। গড যিজনে স্বৰ্গ বনাইছে তেওঁ আপোনাৰ কাৰণে চিন্তা কৰে। আপুনি চাম নম্বৰ 139:17, মই বাইবেলৰ পৰা এই বচনসমূহ আপোনালোকক দি আছো যাতে আপোনালোকে যিসকলে বাইবেল লৈ বহিছে নোট কৰি ল'ব পাৰে, আৰু নোট কৰাৰ পিছত আপোনালোকে পাছত এইটো পঢ়ি চাব পাৰে। বাইবেলৰ বাক্যত লিখা আছে গীতমালা 139:17,
My Assamese Bible says, Okhamiya Bible, ki buli koy ase 139 and verse 17. Hey sir, muloi tumar hongkolpo bur kene bohomoylo, hey burar leh kene adhik. Isore kiki hongkolpo korise, isore kiki bhavana korise, bohomoylo, priceless. परमेश्वर आपके लिए जो भी प्लानिंग करके रखा है, जो भी सोच रहा है, वो प्राइसलेस है। वो आप उसको खरीद के परमेश्वर का प्लान को आप नहीं ले सकते हैं। लेकिन जब आप परमेश्वर का अधीन होते हैं, जब आप परमेश्वर का करीब आते हैं, जब आप परमेश्वर को अपना अपना जीवन को समर्पण करते हैं, उस समय परमेश्वर आपको अपना प्लानिंग को देते हैं उसका मुताबिक चलने के लिए। आज बहुत सा व्यक्ति लोग खुशी मर्जी करके अपना लाइफ है, मैं अपना मर्जी चलो, मैं जने के इच्छा मोर जीवन तो मैं सलीम एने का भावना रे सलाह करने आजी गोई निजर इच्छा द्वारा सलाह करने विपद पड़े बेमार समस्या दुख कष्ट आज जिमान प्रेयर सब्जेक्ट बिलक आमा एते आही से आमी गम पाइसु जे अनेके रोगत आसे अनेकर घर अशांति आसे कोनोबार घर अशांति काजिया पेसाल मद खुआ कोनोबार घर बेमार होय आसे काबार आज जादू मंत्र बांधी आखिसे काबार घर किबा धरण असुविधा आसे किहर कारणे बिकज वी आर नॉट सीकिंग द प्लान्स ऑफ गॉड But it is priceless. The God's plans are priceless. You cannot purchase the plans of God with your money. Nobody can purchase. But if you humble before Him, if you come before Him with your contrition, mon kumol kori, mon noto kori jete Ishwar so lahibo, apunak Ishwar e nijor plan to pura hobole dibo, hiddho koribo. Praise the Lord. Aru eta bakyo ami sam Gitmala 40, Psalm number 40 and verse 5. Ab apna bachan ko, ab Bible ko dekhiye. Aap log Hindi Bible jo le rahe, aap Hindi Bible ko padhiye. Jo Assamese English Bible le rahe, aap uska Bible ka mutabik chale. Je Psalm number 40 verse 5. Hey mor Ishwar Jehovah, tumi kora asorit kajjo onek. Ar amar pokkhe hua tumar hongkolpo onek. তোমার লগত কারো তুলনা দিব নোৱাৰি মই হেবুৰ বৰ্ণনা কৰি প্ৰকাশ কৰিব খুজিলে হেবুৰ অলে কিমান ধুনীয়া কথা কিমান ভাল কথা ঈশ্বৰে কৈছে কিমান পবিত্ৰ আৰু কিমান তাতে পাৱাৰ আছে উজ্জ্বল আছে আপুনি বাক্যটো চাওক সাম নম্বৰ 40 এণ্ড ভাৰ্স 5 ইউ হেভ মাল্টিপ্লাইড ও লৰ্ড মাই গড ইয়ৰ ৱণ্ডাৰাছ ডিডছ এণ্ড ইয়ৰ থটছ টুৱাৰ্ডছ আছ परमेश्वर जो अपना सोच को अपना जो विचार को मल्टीप्लिकेशन करता है अपना जीवन अपनी आज भाव पारे मैं बेमार हलो मैं आज कष्ट पाई आसो हस्पिटल आसो डॉक्टरे मोक आज एने बेमार ट्रीटमेंट कर मैं नजानो मैं घर ले भलके घूरी जब पारिम ने नारीम बहुत चिंता किन्तु आज आपने ईश्वर ऊर खुदाई दियक निजे मोर वाक्य एक कथा जो अपना कान पड़े जो अपनी अनुष्ठान भाग लैसे তেনেহলে মই আপোনাক এটা কথা কব বিচাৰো খুদাই দিয়ক ঈশ্বৰক নিজকে সৰেণ্ডাৰ কৰক এখিনি সময়ত আপোনাৰ যিখিনি ভুল কৰি আহিলে আপোনাৰ আগৰ জীৱনটো আপুনি এইখিনি সময়ত নিজৰ ইচ্ছাৰ দ্বাৰা চলা মদ বান বিড়ি চিগাৰেট বেয়া কাৰ্য কৰি চলা জীৱনটো এইখিনি সময়ত আপুনি এৰি দিয়ক পাহৰি যাওক কেৱল আপুনি ঈশ্বৰক খুদাই দিয়ক প্ৰভু ইমান দিনলৈকে মই কৰি অহা ভুল ভ্ৰান্তিবিলাক মোক ক্ষমা কৰি দিয়া দেয়াৰ ইজ অনলি ওৱান গড ইন দিছ ৱৰ্ল্ড দেট হু can forgive our sins. Only one God can forgive our sins and He is the God. He came to this world 2000 years ago. 2000 বছৰ আগতে তেওঁ পৃথিৱীলৈ আহিছিলে আৰু তেওঁ আমাৰ পাপসমূহৰ কাৰণে নিজৰ প্ৰাণ দাহুতি দিছিলে আৰু তেওঁ আজি আমি যদি বিশ্বাস কৰিম যে পাপসমূহ তেওঁৰ আগত স্বীকাৰ কৰো তেওঁ আমাৰ পাপসমূহ ক্ষমা কৰি দিয়ে এই সময়ত আমি কিছুমান ব্যক্তিৰ বাবে প্ৰাৰ্থনা কৰিম সুস্থতাৰ বাবে আমাৰ ওচৰত প্ৰাৰ্থনা সহায় বিচাৰিছে মই ঋণাক আজি স্পেচিয়েলি শক্তিশালী ৰূপে এই ব্যক্তিসকলৰ বাবে প্ৰাৰ্থনা কৰিবৰ কাৰণে মই অনুৰোধ কৰিম কিয়নো আমি সদায় প্ৰাৰ্থনা কৰোঁ কিন্তু এই সময়ত তাই শক্তিশালী ৰূপে প্ৰাৰ্থনা কৰিব ইয়াতে আমি দুজন ব্যক্তিৰ বাবে আমি প্ৰাৰ্থনা কৰিম মিষ্টাৰ প্ৰদীপ কুমাৰ দেউৰী নাৰ্ভৰ প্ৰবলেম আছে প্ৰদীপ কুমাৰ দেউৰী ডাঙৰীয়া যদি আপুনি এই সময়ত আমাৰ এই অনুষ্ঠানত ভাগ লৈছে আপুনি কমেণ্ট ছেকশ্যনত গৈ আপুনি এটা যিকোনো এটা আপুনি কমেণ্ট দিব পাৰে আমি গম পাম আপুনি উপস্থিত আছে কিয়নো আপুনি উপস্থিত থকাটো আমি কামনা কৰোঁ গতিকে প্ৰদীপ কুমাৰ দেউৰী মিষ্টাৰ চন্দন দত্ত যদি আপুনি আমাৰ অনুষ্ঠানত ভাগ লৈছে মই আপোনাক অনুৰোধ কৰিছো এটা কমেণ্ট আপুনি কৰিব যিকোনো কমেণ্ট আপোনাৰ ৱৰ্ড এটা ৱৰ্ড ইয়েছ নো যিকোনো এটা কথা আপুনি দিব আমি গম পাম আপুনি আছে
নরেন শর্মা আপনি যদি আছে আপনাদের আপনাদের বাবে এইখানে সময়ত আমি শক্তিশালী রূপে প্রার্থনা করি বিলিভ ইন দ্য মিরাকল ওয়ার্ক অফ গড ঈশ্বরের আচরিত কাম যেটো আছে পরাক্রম করা যেটো কার্য করা গুণ আছে তাত বিশ্বাস করো যিজনাই আপনার আর আমাক কান দিলে যিজনাই আপনার আর আমাক চকু দিলে যিজনাই আজি আমার অঙ্গ প্রত্যঙ্গ বনাই দিলে তেও জানে আপনার পরিস্থিতি আর তেও আপনার নতুন অঙ্গ দিব পারে নতুনকে আপনার আপনার জীবনটু সলনি করব পারে গতিকে এইখানে সময়ত আপনার জীবনত ঈশ্বরে কাম করব কারণে গৈছে প্রদীপ কুমার দেউরী তেখেতর নার্ভর প্রবলেম আছে চন্দন দত্ত তেখেতর লিম্ফোমিয়া অর্থাৎ এক প্রকারের এটু ইমিউন সিস্টেমর প্রবলেম লিম্ফোমিয়া এ কাইন্ড অফ ক্যান্সার কিন্তু আমি লিম্ফোমিয়া বলে প্রার্থনা করি নরেন শর্মা তেখেতর ফিস্টুলা এ কাইন্ড অফ পাইলস আমি প্রার্থনা করি ঋণাক মই অনুরোধ করিল যেন এই ব্যক্তি সকলের বাবে প্রার্থনা করে আমি অনুরোধ করছো হালেলুয়া মই প্রার্থনা করা আগতে একটা বাক্য তোমা পড়ি দিম ইয়েস তো মই আগতেও এই আপনাক কইছো পাই মই মনত নাই তথাপি মই হিন্দিতে পড়ি পেলে দিম ইয়াতে লিখা আছে পাপ শরীর কো কমজোর কর দেতা যদি আমার জীবনত পাপ আছে তো আমার শরীরটো কমজোর করে দিয়ে উইক করে দিয়ে জেসা মসিহ নে কহা 38 সাল কে বিমার সে অর জো পাপ নেহি করতা জেনেকা লিখা আছে 38 ইয়ার্স অফা জি মানটু বেমারত আছে তে ঈশ্বরে কইলে কি পবিত্রশে কইছে আরো পাপ নকরিবা বলে কইছে তার মানে আমি বুঝি পাও তাতে পাপ করিলে আমার জীবনত বেমার আজার পায় আর পাপে আমার শরীরটু কমজোর করে পেলে দিয়ে উইক করে পেলে দিয়ে দুর্বল করে পেলে দিয়ে সেইটো কারণে আহক আমি আপনার কারণে প্রার্থনা করা আগতে মই প্রার্থনা করা আগতে আপনাদের নিজের নিজের জায়গাতে নিজের অন্তরতে আপনাদের পাপ স্বীকার করব আর যেহেতু আমি ভুল ভ্রান্তি বা মানুষ জাতি আমি ভুল করিল কথায় কটিয়ে সকল সময়তে আমি পাপ করে থাকো তথাপি আমি ক্ষমাটা বিচারিব কেন পারো সেইখানে আমি নিজের মনতে আমি যেতিয়া পাপ স্বীকার করি ঈশ্বরের ওচৰত ক্ষমা বিচারি ঈশ্বরে আমাক ক্ষমা করে দিয়ে আহক মই আপনার কারণে প্রার্থনা করে দিই প্রদীপ কুমার দেউরী আর চন্দন দত্ত চন্দন দত্ত নরেন শর্মা নরেন শর্মা আহক মই প্রার্থনা করি Praise the Lord, praise the Lord, praise the Lord. Hallelujah, hallelujah, hallelujah. Oh, pavitra, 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 pavitra. Harva hakti mati sa Jehovah. Apna kwa dhanabad, dhanabad, dhanabad diso. Abraham isor wakane dhanabad diso. Yakubar isor wakane dhanabad diso. Israeli isor Jehovah. Apuni wakane mo apna dhanabad diso. Man murjadatu mo apna diso. Oh, pavitra ishwar mo apna usat atu karikoni pat. মন মর্যাদাত আপনার চাপনারে যে যে কার হোক মেয়ে মত আপনার সাথে বিশেষ করে প্রার্থনা করছো যে ভাই পিতা প্রদীপ কুমার দেউরী প্রভু আপনার ডেকা যেমন দায় দুঃখ অপরাধ করেছে সকল ভুল তো ক্ষমা করে দিয়ে প্রভু চন্দন দত্তর ভুল ভ্রান্তি ক্ষমা করলে আর নরেনের পিতা পরমেশ্বর ভুল ভ্রান্তি আপনি ক্ষমা করে দিয়ে ও পবিত্র ঈশ্বর এই সন্তান সবর এই তিথি অপরাধ ক্ষমা করে দিয়ে এই তিথি পাপ পাপ মুক্তি করে দিয়ে জানি পেলে করা আঞ্জা নকরা দায়দূর করা কেনে ভুল ভ্রান্তি অপরাধ ক্ষমা করে লুকাই থাকা পাওঁ স্বীকার করব পানা হৈ করিব পানা কিয়া হে পবিত্র ঈশ্বর এই সব হাও কোপনি পা আপুনি মুক্তি দিয়া যে সাতানে পিতা পরমেশ্বর জীবনত আহিলে কাম কৰিছে শরীরটো নষ্ট করব কেন বেচে শরীরের ওপর হাত লগাইছে সেই সাতানি আত্মা সব পাপ আত্মা অহুচি আত্মা বেমারী আত্মা সব খেদিব কেনে আপুনি মোক ক্ষমা দিয়া প্রভু যীশুৱে কৈছে জেন চ্যাপ্টার 4 ভার্স 7ত কোৱা দেনকা অহুচি আত্মা পাপ আত্মা চা যিশু খ্ৰীষ্ট নাপা ভাই প্ৰদীপ জীৱনৰ পৰা ওলাই পেলাই যায় যিমান নাৰ্ভৰ প্ৰব্লেম আত্মা চা যিশু খ্ৰীষ্ট নাপা ওলাই যা নাজাৰ প্ৰভু যিশুৰ নামৰ পৰা ওলাই যা সকলটা ওলাই যা মই ঈশ্বৰৰ সন্তান বুৱা কেনে প্ৰভু যিশু তেজেদি তোক মই বান্ধিছো আৰু খেদিছো সকল তা ওলাই পেলাই যা যিমান নাৰ্ভৰ প্ৰব্লেম চা যিশুৰ নামৰ পৰা চন্দন দত্ত জীৱনৰ পৰা সকলটো ওলাই পেলাই যা যিশু খ্ৰীষ্ট নাপা ওলাই পেলাই যায় ইমনিতে যিমান এটা প্ৰব্লেম হৈ পেলাই থাকা সকলটো ওলাই যা খাব কেনে হজম কৰিব কেনে কষ্ট দিয়া আত্মা বেমাৰী আত্মা আৰু বিষ আত্মা চা যিশু খ্ৰীষ্ট নাপলাই যা ভয় আত্মা তেওঁ অন্তৰত বহি থকা সিদ্ধান্ত ওলাই পেলাই যোৱা এই সব ঈশ্বৰৰ মন্দিৰ ঈশ্বৰকে সেৱা কৰিব সকলটো ওলাই পেলাই যোৱাই যা নৰেনৰ গা পা সকলটো ওলাই পেলাই যা যিমান তাৰ পাঁচ বেমাৰ চব যিশুক নাম পা ওলাই যা তাৰ কষ্ট দিয়া আত্মা চা যিশু খ্ৰীষ্ট নাপালে যা নাজানে প্ৰভু যিশুক নাম
आपसे निवेदन और प्रार्थना करता हूँ ओ पवित्र ईश्वर ए मन अपनी आ प्रभु परमेश्वर अपना टू पाते जदि तंकर पाप उपरा सब धुई पेले खुशी पवित्र करो अपनी आखिर बात कह दियो ओ पवित्र ईश्वर भाई पिता पढ़िबो केने पाठ ना कर से प्रभु जिमान नर्व प्रॉब्लम सा प्रभु जीसु नाम पाकुस्ता जिमान भरी जिन जनानी खुश करबो केने दिया बी कात्मा पा तुमी खुश तो है जा जीसु क्रिस्त नाम पा तुमी खुश था प्रभु जीसु तेज जदि तुमी खुश तो है जा जीसु प्रॉब्लम होय पले ठका अपनी आखिर बात कहला अपना टेस्ट टिप्पा टिप्पे गैस बनबो करे जा अपनी हीलिंग कर पेट जिमान प्रॉब्लम से पासे उस तो है जा जीसु नाम पा जिमान घा जटी पेट ठका उस तो है जा जीसु नाम पा जीसु क्रिस्त नाम पा तुम्हें उस तो है जा ओ पवित्र ईश्वर अपनी आखिर बात कह दिए प्रभु अपना आखिर बात दरकार अपना अनुग्रह दरकार सुस्थ हम पाव खा पार पिता परमेश्वर जिमान हजम भक्ति कम आपुनी मेरेकल कह दिया आर चंगाई दिए पिता परमेश्वर सको घा जी बेमार आपुनी सुस्थ कह दिया आशीर्वाद कह दिया सुस्थ हम पाव धन्यवाद दीबा अपना अपनी जे सराब जानवा क्यों अपनी डॉक्टर डॉक्टर और पिता परमेश्वर अपनी बेजरो बेज है पिता परमेश्वर अपनी आशीर्वाद कह दिया ए भाई तो पर आज तो नरेना काने प्रार्थना करसु प्रभु के ऊपर आशीर्वाद कहजो ओ हालेलुया पवित्र ईश्वर अपनी पुस्तकारी ईश्वर के पिता परमेश्वर जिमान पास बीमार सब प्रभु जी सुख नाम पाटुनि लुप्त हो जा जीसु क्रिस्त नाम पाटुनि लुप्त हो जा ओ हालेलुया पवित्र ईश्वर अपनी आशीर्वाद कह जा अपना अनुग्रह हाता पर रखना जी कुनु नु बीमार ए भाई तो पर आसे ए तपा मुक्ति कह जा आटा विश्वास तो बारी बकने दिया धन्यवाद दिबो पाइबा अपना के हेबका আপনাকে মান মর্যাদা দা কেন আপনি ঈশ্বর হয় পিতা আপনি মেরেকাল কাটা আপনি চঙ্গাই দিউটা ঈশ্বর ও পবিত্র ঈশ্বর আপনা হে পবিত্র এটা যেটু সাবুকে দি মানা গেছে তাপা যেটু পবিত্র তেজ লাইছে আমার কেনে হে ভূমকে দি তিনটা সন্তান সুস্থ কই দা আর তেলকে বেমার পা সুস্থ পেলে যে আপনা ঈশ্বর সাপিবা মান মর্যাদা তো আপনা দি বাবা সকল আপনা ইচ্ছা দি প্রার্থনা নাজরে প্রভু যীশু নামত খুঁজিছো আমেন মই ভাই দেউৰী ওপৰত ঈশ্বৰৰ আশীৰ্বাদটো আহাটো দেখিছো মই ব্লেছিং আহাটো মই দেখিছো মিষ্টাৰ প্ৰদীপ কুমাৰ দেউৰী আপুনি যদি আমাৰ লগত আছে ঈশ্বৰৰ অনুগ্ৰহ আপোনাৰ ওপৰত আহিছে আৰু আপোনাক সুস্থতাটো প্ৰদান কৰাটো গম পাইছে মানে ভিজনত দেখাইছে বিশ্বাস কৰিব আজি এইখিনি সময়ৰ পৰা আপোনাৰ সুস্থতাটো কাম কৰিব প্ৰাৰ্থনা কৰিব বাকী চন্দন দত্ত আপোনাৰ ভিতৰত ভয় বেছি হৈছে আপুনি ভয় কৰি আছে কিন্তু আপুনি বিশ্বাস কৰক মিষ্টাৰ চন্দন দত্ত ঈশ্বৰে আপোনাক সুস্থ কৰিব বিশ্বাস কৰক আৰু নৰেন শৰ্মা ডাঙৰীয়া ফিষ্টুলা বেমাৰ আপুনি সুস্থ হ'ব আৰাম পাইছে নিশ্চয় ঈশ্বৰে আপোনাক অনুগ্ৰহ কৰক আমি আগলৈ যাম আমাৰ আৰু প্ৰাৰ্থনা বিষয় আছে আমি সময় অনুসৰি প্ৰাৰ্থনা কৰি থাকিম Isaiah 55 verses 8 and 9 আমাৰ বাইবেলত এটো এটা আমাৰ গুৰুত্বপূৰ্ণ পদ হয় আৰু মই এটো বাক্যটো ভাল পাওঁ যিছয়া 55 8 আৰু 9 পদ যিছয়া 55 অধ্যায় 8 9 পদত কৈছে কাৰণ যিহুৱাই কৈছে মোৰ কল্পনা আৰু তোমালোকৰ কল্পনা একে নহয় আৰু তোমালোকৰ পথ আৰু মোৰ পথ একে নহয় For my thoughts are not your thoughts Neither are your ways my ways, declared the Lord. আপোনাৰ ভাৱনা ঈশ্বৰে তেনেকে ভাৱনা নকৰে আপুনি যিদৰে ভাৱনা কৰি চলে ঈশ্বৰে তেনেকৈ ভাৱনা কৰি নচলে আপুনি যিটো পথত গতি কৰি আছে বা মই যিটো পথত গতি কৰি আছো ঈশ্বৰে আকৌ সেইটো পথত গতি নকৰে বা তেনেদৰে তেওঁ নচলে ঈশ্বৰে ভাৱনা কৰাটো
আমার ভাবনা নহয়, আমার ভাবনা কৰাটো ঈশ্বৰৰ নহয়। আৰু ঠিক তেনেকে আমি যিদৰে আমি চলো যিটো পথত, যেনেকে আমি যাত্ৰা কৰো যাওঁ জীৱনৰ পথত, ঈশ্বৰে তেনেকৈ নচলে। প্ৰকাশ কৰিছে, ঘোষণা কৰিছে তেওঁ, মাই থটছ আৰ নট ইয়ৰ্ছ, মোৰ ভাবনা চিন্তা তোমাৰ নহয়। অৰ্থাৎ আমি যিবিলাক ভাবনা চিন্তা কৰো, এই সকলোবিলাক আমাৰ নিজৰ জ্ঞান বুদ্ধি দিহে কৰো। আমি ঈশ্বৰৰ ওচৰত নিবিচাৰো, আমি ঈশ্বৰৰ ওচৰত আমি প্ৰাৰ্থনা নকৰো, বা ঈশ্বৰক পৰা আমি জানিবৰ কাৰণে নিবিচাৰো, যাৰ কাৰণে আমাৰ প্লানিং বিলাক বহু সময়ত কি হয়, ফেইল হয়। আমি গৈ থাকো দ্ৰুত গতিৰে, খুব স্পীডত যাওঁ, আমি বহুত জলবাজি সে বহুত তেজ গতি সে আমি চলতে হে, লেকিন হামলোক কা গতি জো হামলোক কা স্পীড হে রুক জাতি হে, হামলোক নহীঁ চল সকতে আগে, ক্যোঁকি ইয়ে জো জো হাম রফতার লেতে হে, জো হামলোক জো জার্নি করতে হে, ও সির্ফ আপনা তাকত সে, আপনা জো আপনে আপনা জ্ঞান বুদ্ধি সে চলতে হে, লেকিন পরমেশ্বর কা জো তাকত, পরমেশ্বর কা জ্ঞান বুদ্ধি হামলোক ইস্তেমাল নহীঁ করতে। দ্যাটস ওয়াই দ্য গড সেজ, ইয়োর থটস আর নট মাইন এন্ড ইয়োর ওয়েজ আর নট মাইন, ডিক্লেয়ারস দ্য লর্ড। Again, in the next verse, he wants to say is that for as the heavens are higher than the earth, heaven means etia ekini homot, heaven mane hoise akash mandal. Jeneke prithibir pra akash mandal jiman dur, prithibir pra akash mandal jiman dur, so are my ways higher than your ways, mur pothu tumar pra himan dur, and my thoughts then your thoughts, মোর ভাবনা তোমার ভাবনাত কই হিমান উখ বা দূর আছে। অর্থাৎ আমার ভাবনা আমার আমার জীবনের রাস্তা চলি থাকা রাস্তা তো ঈশ্বরে তেনেকে না ভাবে, কিন্তু ঈশ্বরে যেনেকে ভাবে সেই মতে আমি ভাবিব নোৱাৰো। আজি আপনার মই এটা কথা কব কারণে বিচাৰিছো, যদি আপনি এই পৃথিবীত এজন সফল আত্মিক রূপে আর আপনি বেলেগ আপনার যেটু শারীরিক রূপে ভাল এজন ব্যক্তি হিসাবে চলিব কারণে বিচারে, তেনেহলে আপনি ঈশ্বরের ইচ্ছার দ্বারা চলিব কারণে বিচারক। আপনি কব পারে আজি পৃথিবীত ইমান ধনী ধনী ব্যক্তি সকল আছে, তেওঁলোকে জানো ঈশ্বরের ইচ্ছার দ্বারা চলে? হয়, বহুতের এনেকা প্রশ্ন আছে, আমি কিয় আজি ঈশ্বরের ইচ্ছার দ্বারা চলিব লাগে, আমি আজি ঈশ্বরের ইচ্ছার ইচ্ছাটা কিয় মানিব লাগে, বা আমি কিয় তেওঁ বিচারিব লাগে? হয়, যিবিলাক ধনী ধনী ব্যক্তি আছে তেওঁলোকে সকলো বস্তু নিজৰ টকা পইচা দিয়ে তুলনা কৰে বা জোখে। বেমাৰ হলে তেওঁলোকে দামত দামী আটাইতকৈ দামী হস্পিতাল তেওঁলোকে বিচাৰে, বাহিৰৰ দেশত ট্ৰিটমেণ্টৰ কাৰণে যায়, বা তেওঁলোকে কিবা বস্তু বিচাৰে আটাইতকৈ ওখ দামী, যিটো আজি আমাৰ দৰে ব্যক্তিবিলাকৰ হাতত নাই, বা আমি সেইটো আমি কল্পনাও কৰিব নোৱাৰো। যিসকলে টকা পয়সা চিনি পায় বা টকা পয়সা দি ঈশ্বরক লগত তুলনা করে, তেওঁলোকৰ কাৰণে মই কব বিচাৰিছো যে আমাৰ প্ৰত্যেকেই এদিন এই পৃথিৱী এৰি যাব লগা হব। আৰু যেতিয়া আমি পৃথিৱী এৰি যাম, ইয়াৰ পিছৰ জীৱনটোৰ কাৰণে আমি যেতিয়া এই পৃথিৱীত একোৱেই নকৰিলো, কেৱল ধন সম্পত্তি আমি কেৱল তাতে লাগি থাকিলো, তেনে পিছৰ জীৱনৰ কাৰণে আমাৰ কি হব, আমি আমাৰ সমস্যা এইটোৱে হব যে আমি ঈশ্বৰৰ ইচ্ছা দ্বাৰা নচলাৰ কাৰণে তেওঁ যি স্থানত থাকে তাত আমি প্ৰৱেশ কৰিব নোৱাৰিম। যদি আমি ঈশ্বৰৰ ইচ্ছাৰ দ্বাৰা আমি চলো এই পৃথিৱীত, তেতিয়াহলে তেওঁ যেতিয়া আমি এই পৃথিৱীত চকু বন্ধ হব, আমি পৃথিৱীত আমাৰ আমি শুই যাম বা আমাক কবৰ দিয়া যাব, আমি সেইখিনি সময়ত ঈশ্বৰৰ ইচ্ছাৰ দ্বাৰা চলাৰ কাৰণে তেওঁ যি স্থানত আছে আমি তেওঁক জানিব পাৰিম আৰু তেওঁৰ লগত আমি থাকিব পাৰিম। এইটোৱে ডিফাৰেঞ্চ আছে যে আমি ঈশ্বৰৰ ইচ্ছাৰ দ্বাৰা চলিবৰ কাৰণে প্ৰয়োজন আছে, ঈশ্বৰৰ ইচ্ছাৰ দ্বাৰা আমি জীয়াই থকাটো আমাৰ প্ৰয়োজন আছে। দেটছ ৱাই দ্য বাইবল ছেজ, কাৰণ যিহুৱাই কৈছে, কিয়নো পৃথিৱীতকৈ আকাশমণ্ডল যিমান ওখ, তোমালোকৰ সকলো পথতকৈ মোৰ পথ আৰু তোমালোকৰ সকলো কল্পনাতকৈ মোৰ কল্পনা সিমান ওখ। ঈশ্বৰে নিজৰ এই বাইবেলৰ যোগেদি আমাক জনাইছে যে তেওঁ যেনেকৈ ভাৱনা কৰে আটাইতকৈ ওখ। গতিকে আপনি কিবা এটা এইম লৈছে, আপনি কিবা এটা ভাবনা কৰিছে, আপনি তাক ঈশ্বৰৰ ওচৰত ৰাখক প্ৰাৰ্থনাৰ যোগেদি। ঈশ্বৰে আপোনাৰ সেই ভাবনা এইম বা আপোনাৰ যিটো প্লানিং আছে তাত তেওঁ কি কৰিব, পোহৰ দিব, সেইটো ভাল হবলৈ দিব, সাকসেস হবলৈ দিব। আৰু আপোনাৰ প্লানিংটো যেতিয়া ঈশ্বৰৰ প্লানিংটো এইড হব, তেতিয়া এইটো পিউৰিফাইড, পবিত্ৰকৃত, ধুনীয়া, ভাল হব আৰু ঈশ্বৰৰ দৃষ্টিত গ্ৰহণীয় হব আৰু তেওঁ তাতে আশীৰ্বাদ কৰিব। গতিকে মই আজি আপোনাক কবৰ কাৰণে বিচাৰিছো, ভাই ভনীসকল, যিমানেই আপুনি দুখ পাইছে,
যিমানে আপুনি কষ্ট পাইছে পৃথিবী ট্রিটমেন্টৰ ফালৰ পৰা আপুনি যিমান কৰিছে আপুনি সকলো কৰি ললে নাও ট্ৰাষ্ট ইন দ্য লৰ্ড দিছ ইজ দ্য লাষ্ট অপচন ইউ হেভ ইন দিছ ৱৰ্ল্ড বিকজ ইউ হেভ স্পেণ্ড লটছ অফ মানি ইউ হেভ ৱেণ্ট থ্ৰু চাৰ্জাৰী অৰ এনিথিং এনি মেডিকেল ট্ৰিটমেণ্ট ইন ইয়ৰ লাইফ বাট নাও কাম টু দ্য লৰ্ড দ্য অথৰ এণ্ড ফিনিচাৰ অফ আৱাৰ ফেইথ যো হামাৰি যো বিশ্বাস কা আদি হে যো বিশ্বাস দেতে হে হাম লোক জব উসকা পাস আতে হে এবাৰ এজন আপোনাক এখিনিতে এটা উদাহৰণ দিব কাৰণে বিচাৰিছো আমাৰ প্ৰথম যেতিয়া এজন মানুহে ডেকা লৰা বিয়া বিবাহ কৰিলে আৰু নিজৰ পত্নীক লৈ তেওঁ গাড়ীৰে বহু দূৰলৈ গৈ আছে তেওঁ গাড়ী চলাই চলাই বহু দূৰলৈ গল জংঘলৰ ৰাস্তাত তেওঁ গল আৰু হঠাতে গাড়ীখনৰ কিবা বিজুতি হল বেমাৰ বেয়া হল আৰু তেওঁ চেষ্টা কৰি আছে গাড়ীখন ঠিক কৰিবৰ কাৰণে পৰা নাই আনফালৰ পৰা এজন বৃদ্ধ মানুহে এখন গাড়ী চলাই চলাই আহি আছে আৰু ডেকাজনে যেতিয়া যি যা ৰৈ আছিলে তাতে তেওঁ আহি ৰলে আৰু ডেকাজনক কলে ইয়ং মেন কি হল ডেকা লৰা কি হল তোমাৰ গাড়ী বেয়া হল মই কিবা হেল্প কৰিব পাৰো নেকি ডেকা লৰাজনক খং উঠিলে যে মই অথনিৰ পৰা ট্ৰাই কৰি আহিছো মই গাড়ীখন ঠিক কৰিব পৰা নাই এই বুঢ়াজনে মোক কি এইটো গাড়ীখন হেল্প কৰিব তেওঁ কলে নাই মোৰ প্ৰয়োজন নাই আপুনি যাওক বুঢ়াজনে ইনচিষ্ট কৰিলে আকৌ দোহাৰিলে তোমাক মই সহায় কৰিব পাৰো নেকি তোমাক মই কিবা হেল্প কৰি দিব লাগে নেকি আৰু তাকে বাৰে বাৰে কৈ থকা দেখি ডেকা লৰাজনে খং উঠিলে আৰু কলে তুমি গাড়ীৰ পৰা নামি আহা মোৰ গাড়ীখন ঠিক কৰি দিয়া আৰু সেই বুঢ়া মানুহজনে নিজৰ কোটটো খুলি থৈ আহি গাড়ীখনত তেওঁ ইঞ্জিনত হাত দিলে আৰু অলপ দেৰি পিছত ডেকাজনক কলে ষ্টাৰ্ট কৰা ডেকাজনে আৰু খং উঠিলে যে অথনিৰ পৰা মই যুঁজি যুঁজি পৰা নাই আৰু এই বুঢ়াজনে মাত্ৰ হাত দিয়েই তেওঁ কলে ষ্টাৰ্ট কৰা ষ্টাৰ্ট হব তেওঁ মুখতে ভুৰ ভুৰালে কিন্তু তেওঁ গাড়ীখন যেতিয়া ষ্টাৰ্ট দিলে লগে লগে ষ্টাৰ্ট হল আৰু ডেকাজনে আচৰিত হৈ গল আৰু তেওঁ কলে হু আৰ ইউ আপুনি কোন হয় আপুনি কেনেকে গাড়ীখনৰ বিষয়ে জানে আপুনি কি হয় তেতিয়া কলে মোৰ নাম হেনৰি ফৰ্ড ফৰ্ড গাড়ী যিজনে বনাইছিলে যিজনে ফৰ্ড গাড়ী নিৰ্মাণ কৰিছিলে সেইজন সেই ব্যক্তিজনৰ নাম হৈছে হেনৰি ফৰ্ড আৰু তেওঁ কলে মাই আই এম হেনৰি ফৰ্ড আই ন' হুৱেৰ ইজ দ্য ডিফেক্ট কোন জেগাত ডিফেক্ট হৈ আছে তাক মই জানো আৰু সেইকাৰণে গাড়ীখন এই জেগাটোতে পাৰ্টিকুলাৰ এই পাৰ্টছত মই হাত দিয়াৰ লগে লগে গাড়ীখন ষ্টাৰ্ট হল ঠিক তেনেকে আপোনাৰ সৃষ্টিকৰ্তা ঈশ্বৰে জানে কোন জেগাত আপোনাৰ ডিফেক্ট আছে কোন জেগাত আপোনাৰ অসুবিধা আছে আজি আপুনি তেওঁৰ পৰা দূৰত থকাৰ কাৰণে আপুনি ডক্টৰৰ ওচৰত গৈছে মই এইটো ডক্টৰৰ বিৰুদ্ধে মই নকওঁ কেতিয়াও আপুনি আৰু আমি সকলোৱে ডক্টৰ ট্ৰিটমেণ্ট ল'ব লাগে কিন্তু যেতিয়া আপুনি ফেইলাৰ হৈছে নিৰাশ হৈছে ভয় মৃত্যুৱে আপোনাক হেঁচা মাৰি লৈছে এইখিনি সময়ত আপুনি আপোনাৰ অংগ পতংগ বনাই দিয়া যিজন হয় চকু কাণ নাক মুখ শৰীৰৰ ভিতৰৰ অংগ পতংগ বনাই দিয়া যিজন ঈশ্বৰ হয় তেওঁৰ ওচৰলৈ আপুনি চাপি আহক তেওঁক আপুনি জানক তেওঁৰ ওচৰত আপুনি চাপক চাব আপোনাৰ জীৱনত তেওঁ জানে এই জেগাত কিডনি আছে এই জেগাত হাৰ্ট আছে এই জেগাত লাংছ আছে এই জেগাত এইটো যিকোনো ৰোগ অংগ আছে ঈশ্বৰে জানে আৰু তেওঁ আপোনাৰ পাৰ্টিকুলাৰলি সেই অংগত হাত দি আপোনাক সুস্থ কৰিব প্ৰেজ দ্য লৰ্ড ভাই ভনীসকল আমি এই অনুষ্ঠানৰ যোগেদি আপোনাৰ বাবে প্ৰাৰ্থনা কৰো আমি আপোনালোকৰ বাবে প্ৰাৰ্থনা কৰো কিয়নো ঈশ্বৰে আমাক এইটো আজ্ঞা আমাক অনুমতি দিছে যে প্ৰাৰ্থনা কৰা মোৰ লোকসকলৰ বাবে আপোনালোকে সুস্থ হোৱাটো ঈশ্বৰে বিচাৰে আপোনালোকে আশীৰ্বাদ পোৱাটো ঈশ্বৰে বিচাৰে সেইকাৰণে আজি আপুনি এই অনুষ্ঠানৰ যোগেদি যেন আশীৰ্বাদ পায় নিৰাশ হৈ যোৱাজনে আৰু মৃত্যুৰ ভয় যিজনে আছে মই মৰিম নেকি মোৰ নেক্সট কি হব এনেকুৱা ভাৱনা থকাজনক মই আজি আপোনাক কব কাৰণে কৈছো নিৰাশ নহব ঈশ্বৰে কৈছে মই তোমাৰ বিষয়ে প্লানিংটো জানো মই তোমাৰ প্লানিং জানো চ' টুডে দেটছ ৱাই আই চে হোৱাই শুড ই ট্ৰাষ্ট গড নাম্বাৰ ওৱান আমি আগৰ বাৰ আমি এইটো কৈছিলো যে আমাৰ ঈশ্বৰে আমাৰ নামটো জানে এতিয়া দ্বিতীয়তে মই আপোনাক কব পাৰিলে বিচাৰিছো হি থিংকছ এবাউট ইউ তেওঁ আপোনাৰ কাৰণে চিন্তা কৰে ইটছ এন এভৰি ডে প্ৰতিদিনে তেওঁ প্ৰতিটো ক্ষণতে আপোনাৰ কাৰণে চিন্তা কৰে আপুনি ৰোগত থকাটো তেওঁ দুখ পায় আপুনি কষ্টত থকাটো তেওঁ কান্দে আপুনি আপুনি যিটো যাতনা পোৱাটো তেওঁ বহুত কষ্ট পায় যিদৰে পুতেকে দুখ পালে বাপেক মাকে কষ্ট পায় হৃদয়ত তেনেকে ঈশ্বৰেও নিজৰ সন্তানবিলাকক দুখত থকাটো নিবিচাৰে কিন্তু আমি
ঈশ্বৰক নিবিচাৰা কাৰণে আমি ঈশ্বৰৰ ওচৰত নোযোৱা কাৰণে ঈশ্বৰৰ ওচৰত চাপি নোহোৱা কাৰণে আমাৰ কি হয় আমাক ঈশ্বৰে সুস্থ কৰিব নোৱাৰে বাইবেলত কৈছে কাম ক্লোজাৰ টু গড এণ্ড হি উইল কাম ক্লোজাৰ টু ইউ আপুনি যেতিয়া ঈশ্বৰৰ ওচৰলৈ চাপি আহিব আপুনি যেতিয়া তেওঁৰ ফালে আগুৱাই যাব তেওঁ আপোনাৰ ওচৰলৈ আগুৱাই আহিব ডেটছ ৱাই হি নোজ দ্যাট ইয়ৰ নেম এণ্ড নাম্বাৰ টু হি থিংকছ এবাউট ইউ তেওঁ আপোনাৰ বাবে চিন্তা কৰে আমি প্ৰাৰ্থনা কৰিম ইয়াতে আমাক অনুৰোধ জনাইছে বন্তি নন্দ ভনী তেখেতৰ পৰীক্ষা আছে আৰু তেখেতসকলৰ ধুমুহা বতাহত ঘৰটো ভাঙি গল বহুতেই তেওঁলোকক কোনো একো সহায় দিয়া নাই ভনী বন্তি নন্দ তেখেতে প্ৰাৰ্থনা বিচাৰিছে আমাৰ ভৱেশ বৰকাপতি ডাঙৰীয়া তেখেতৰ সন্তানৰ বাবে প্ৰাৰ্থনা বিচাৰিছে আমি প্ৰাৰ্থনা কৰিম ছিষ্টাৰ ইয়াকুপিল তেখেতৰ ছোৱালী এমান্দা তেওঁৰ নীট এক্সামিনেশ্যন আছে প্ৰাৰ্থনা কৰিবৰ কাৰণে আমাক জনাইছে আমি এইখিনি সময়ত এই তিনিজন ব্যক্তিৰ বাবে প্ৰাৰ্থনা কৰিম মই ৰীণাক অনুৰোধ কৰিলো বন্তি নন্দ ভৱেশ ডাঙৰীয়া আৰু ইয়াকুপিলৰ বাবে তেখেতৰ সন্তান এমান্দাৰ বাবে প্ৰাৰ্থনা কৰিব হালেলুইয়া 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 পবিত্ৰ ঈশ্বৰ ধন্যবাদ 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 দিছো প্ৰভু আপুনি আশীৰ্বাদ কৰি দিয়া কেনে প্ৰভু সুন্দৰ বাক্য আপুনি দিলে আত্মাৰ আহাৰ আপুনি আমাক খাব দিছে তাৰ কাৰণে আপোনাক ধন্যবাদ দিছো প্ৰাৰ্থনা কৰিছো প্ৰভু এই ভনী পিতা পৰমেশ্বৰ যিটো বন্তি নন্দা আছে তেওঁৰ কাৰণে প্ৰভু পৰমেশ্বৰ লগতে আমাৰ ভৱেশ্বৰ বৰকাকতি তেওঁৰ ল'ৰাটোৰ কাৰণে আৰু ছিষ্টাৰ ইয়াকপিলৰ যিটো ছোৱালী আমাণ্ডা আছে তেওঁলোকৰ কাৰণে মই আপোনাৰ ওচৰত নিবেদন আৰু প্ৰাৰ্থনা কৰিছো হে পবিত্ৰ ঈশ্বৰ হে স্বৰ্গ আকাশ পৃথিৱী বনাওতা মালিক এই সন্তান তিনিটা যদিও কিবা দায় দুখ অপৰাধ ভুল ভ্ৰান্তি হৈছে আপুনি ক্ষমা কৰি দিয়ে প্ৰভু যেনেকে আপুনি বিচাৰিছে আপোনাৰ ওচৰত চাপিব কেনে আপোনাক সেৱা মান মৰ্যাদা দিব কেনে এনেকা যদি এই সন্তান চবে কৰিব পাৰ নাইকিয়া তেওঁলোকৰ পাপ অপৰাধটো ক্ষমা কৰি দিয়া লগতে তেওঁলোকৰ জীৱনত থকা যিটো বাধা বিঘিনি সমস্যা আছে এই চব চেতনী আত্মা পাপ আত্মা পা আপুনি তেওঁলোকক মুক্তি কৰি দিয়া যিটো ভনী পিতা নন্দা বন্তি নন্দা তেওঁ পৰীক্ষা দিব কেনে আছে লগতে প্ৰভু পৰমেশ্বৰ আমাৰ চিষ্টা আমাণ্ডা তেওঁৰ পৰীক্ষা আছে প্ৰভু পৰমেশ্বৰ এই সন্তান দুটাৰ যিটো পৰীক্ষাত বাধা আহি পেলাই আছে পঢ়া শুনাত মনটো বহিব কাৰণে পাৰ নাই মন চব খেলি মেলি হৈছে আৰু যি চব পঢ়িছে তেওঁলোকে লিখিব কাৰণে পাৰ নাই এনেকুৱা যদি কিবা সমস্যা আছে চাতানে বাধা দিছে জ্ঞান বুদ্ধি চব নষ্ট কৰিছে সেই যি অসুচি আত্মা চা পাপ আত্মা চা যিচু কেষ্টনা পা বন্তি চিষ্টাৰৰ জীৱনৰ পৰা চেদন্ত ওলাই পেলাই জোৰাই যা তাৰ পৰীক্ষাটো ভালকে লিখিবকে নিদিয়া মনত থাকিবকে নিদিয়া চেদন্ত ওলাই পেলাই জোৰাই যা আৰু যিমান দুখ কষ্ট অভাৱ আত্মা চা যিচু কেষ্টনা পা ওলাই যা ঘৰ বাৰী নাথকা অভাৱ সমস্যা আত্মা চা যিচু নামৰ পৰা যিচু কেষ্টনা পা ওলাই পেলাই যা চেদন্ত ওলাই যা সমস্যা নিদিয়া চেদন্ত ওলাই পেলাই যা যিচু নামৰ পৰা ওলাই যা চিষ্টাৰ আমাণ্ডা জীৱনৰ পৰা চেদন্ত ওলাই যায় যি চব পৰীক্ষা দিব কেনে আছা পৰীক্ষা যি চব পঢ়িছে চব পৰীক্ষাত আহিব কেনে দিয়া লিখিব কেনে দিয়া পহৰাই দিয়া আত্মা ভয় আত্মা চিন্তা আত্মা চা যি চুক নামৰ পৰা যা মন চব খেলি মেলি কৰাই দিয়া যি চুক কৃষ্ণৰ পৰা আমাণ্ডা জীৱনৰ পৰা চেদন্ত ওলাই যা যিটো ভৱেশ বৰকাকতি তেওঁ ল'ৰাটো জীৱনৰ পৰা যা অভাগ্য আত্মা কথা নুশুনা চঞ্চল মন থকা যি চুক কৃষ্ণৰ পৰা যা মাতৃ পিতৃৰ বাধ্যতা হ'ব কেনে দিয়া যি চুক নামৰ পৰা যিচু কৃষ্ণৰ পৰা ওলাই যা চাতানী আত্মা চা এই সৰীসৱ এই সৰীসৱত সোমাই পেলাই তেওঁলোকৰ ডিষ্টাৰ্ব দিয়া আত্মা চব যিচু নামৰ পৰা ওলাই দিয়া অ হালেলুয়া চেতানী আত্মা চা আৰু বেয়া বস্তু খোৱা মদ খোৱা আত্মা চব যিচু কৃষ্ণৰ পৰা তৰ্ক বিতৰ্ক কৰা আত্মা নিজৰ মাতৃ পিতৃক সন্মান নিদিয়া আত্মা চা যিচু নামৰ পৰা ওলাই যা যিচু কৃষ্ণৰ পৰা ওলাই দিলে যা অ হালেলুয়া পবিত্ৰ ঈশ্বৰ এই মত আপুনি আহক প্ৰভু এই সন্তান চব আপুনি সুচি আৰু পবিত্ৰ কৰা প্ৰাৰ্থনা কৰিছো পিতা পৰমেশ্বৰ ভণ্টিৰ ওপৰত আশীৰ্বাদ কৰি দিয়া আপুনি তাক জ্ঞান বুদ্ধি দিয়া আপুনি আশীৰ্বাদ কৰি দিয়া এইবাৰ যিটো পৰীক্ষা দিব কেনে আছে ভাল মাৰ্কেদি পাছ কৰিব কেনে দিয়া আজি চব পঢ়িব মনত থাকিব কেনে সুন্দৰকে লিখিব কেনে পবিত্ৰ আত্মা আপুনি তাক সহায় কৰিব আশীৰ্বাদ যিটো ঘৰ ভাঙিছে টকা পইচাৰ অভাৱ আছে প্ৰভু আপুনি ৰাস্তা খুলি দিয়া আপুনি সহায় পঠাই দিয়া আপোনাৰ এঞ্জেল পঠাই
উঠাই দিয়া আর প্রভু তেওঁলোকৰ দুখ কষ্ট পা আপুনি উদ্ধার করা আপুনি আশীর্বাদ কৰি দিয়া আর ঘরটো বনাব কেনে বহু টকা পয়সার দরকার আছে আপুনি রাস্তা খুলি দিয়া প্রভু পরমেশ্বর আপনার আশীর্বাদৰ দরকার আছে এই সন্তান হিসেবে আপনার সব প্রার্থনা বিচাৰিছে আপুনি আশীষ কর প্রভু পরমেশ্বর তেওঁলোকৰ চকু লুটু মুচি দিয়া আর আপনার শান্তি আনন্দ দিয়া প্রার্থনা কৰিছো পিতা পৰা আমাণ্ডা কাৰণে কাই কেনে প্রার্থনা কৰিছো নি যিটো পরীক্ষা দিব কেনে আছে এই পরীক্ষা ওপর আশীর্বাদ কৰি দিয়া প্রভু তার গাটো সুস্থ রাখিব আর জ্ঞান বুদ্ধি দিয়া বাধ্যতা হব কেনে আর প্রভু তাই যেহেতু পড়িছে আর এইসব মনত থাকিব কেনে সুন্দরকে লিখিব কেনে স্পেলিং ভাল হব কেনে আপনি জ্ঞান বুদ্ধি দিব আপনি আশীর্বাদ কৰি দিয়া তেওঁ লগত থাকিব আপনার এঞ্জেল পঠাই দিয়া সহায় কর প্রভু যিশু এই ভাই ভনী সবৰ পৰা কিয়নো পিতা পরমেশ্বৰ বহুত আশা করে পেলে আপনার ওচৰত নিবেদন করব দিছে এইসব আমার ওচৰত নাই প্রভু আপনার ওচৰত নিবেদন করব কেনে দিছে আহক প্রভু মই থৈছো এই পাৰ্টনা এই ভনী সবৰ কাৰণে আপুনি আশীর্বাদ আপুনি অনুগ্রহ করা লগতে ব্রাদার বরকা কটি কেনে মই পাৰ্টনা কৈছো তেওঁ লাটো কেনে পিতা পরমেশ্বৰ যি সাতানে তেওঁক বান্ধি দিছে সেই সাতানে হাতৰ পৰা তুমি উদ্ধার হোৱা যিশুত নামৰ পৰা তুমি মুক্তি পোৱা যিমান মদ খোৱা আত্মা আছা যিশুত নামৰ পৰা ড্ৰাগছ এডিক্ট পৰা আপুনি তাক মুক্তি কৰি দিয়ে যি সাতানে বান্ধিছে যিশুত নামেদি যিমান ইকলি দি বান্ধি যোৱা যিশুত নামৰ তোক মই নষ্ট কৰিছো সাতান এই সন্তানটোক এৰি দিয়া এই সব ঈশ্বৰৰ সন্তান হয় ঈশ্বৰকে সেৱা কৰিব সদন্ত ওলাই দিয়া ও হালেলুয়া পবিত্ৰ ঈশ্বৰ আপুনি আশীৰ্বাদ কৰি যোৱা আপুনি তাক উদ্ধাৰ কৰা আৰু ভাল ল'ৰা হ'ব কেনে দিয়া নিজৰ মাতৃ পিতৃৰ বাধ্যতা হ'ব কেনে আপোনাক ভয় কৰিব পাৰিব এনেকা আপুনি আশীৰ্বাদ কৰি দিয়া লগ পাব এই সন্তান সেৱক মই আপোনাৰ হাতত উদাই দিছো প্ৰাৰ্থনা নাজাৰত প্ৰভু যীশুৰ নামত খুজিছো আমেন প্ৰেজ দ্য লৰ্ড প্ৰেজ দ্য লৰ্ড প্ৰেজ দ্য লৰ্ড ধন্যবাদ থেংক ইউ আমি প্রার্থনা কন্টিনিউ করিম আমার যিষয়বিলাক আছে কেন আমার অনুষ্ঠান যদিও অকান পলম হল কিন্তু আমি প্রার্থনারে আগবাড়ি যাম আপনার আমার প্রার্থনা করিম প্রার্থনা করিম এখিনি সময় মীনাক্ষী ভনী তেখেতে প্রার্থনা বিচারিছে নিজের লড়া আয়ংস কারণে জ্বর হয়ে আছে মই প্রার্থনা করিম আয়ংসর কারণে লগতে তেওঁলোকৰ এটুকুৰা মাটি আছে ঈশ্বৰে যেন সহায় কৰে মাটিটুকুৰা বিক্ৰী কৰিবৰ কাৰণে বিচাৰিছে মই প্ৰাৰ্থনা কৰিম আৰু আপোনালোকে আমাৰ লগত জইন কৰিব মীনাক্ষী ভনীৰ কাৰণে নিৰ্মল এটা সন্তানৰ বাবে প্ৰাৰ্থনা বিচাৰিছে জন্তি ইউৰিন ইনফেকচন হৈছে পাঁচদিনৰ পৰা আমি তেখেতৰ বাবে প্ৰাৰ্থনা কৰিম ৰাজকুমাৰ পেগু আমি তেওঁৰ বাবে প্ৰাৰ্থনা কৰিম ডিঙি বিষাই আছে সুস্থ হ'বৰ বাবে এই সময়ত মই এই ব্যক্তিসকলৰ বাবে প্ৰাৰ্থনা কৰিম মীনাক্ষী ভনী আপুনি যদি লাইনত আছে মই আপোনাৰ সন্তানৰ বাবে প্ৰাৰ্থনা কৰিম আপোনাৰ সন্তান আয়ংসৰ মূৰৰ পথ হাত দিয়ক বিশ্বাসেৰে আপুনি যদি অনলাইন আছে বিশ্বাসেৰে আপোনাৰ ল'ৰাৰ মূৰত হাত দিয়ক জ্বৰটো আৰাম পাব বেমাৰ আৰাম পাব লগতে নিৰ্মল এইখিনি সময়ত প্ৰাৰ্থনা কৰিম নিজৰ ৱাইফৰ লগত একেলগে যদি বহি আছে তেনেহলে দুয়োজনে একেলগে প্ৰাৰ্থনা কৰক জন্তি পানী আপুনি ব্যৱস্থা কৰিব পানী আমি প্ৰাৰ্থনা কৰিম লগতে ৰাজকুমাৰ ঈশ্বৰে আপোনাক আশীৰ্বাদ কৰিব পবিত্ৰ ঈশ্বৰ পিতা মই ধন্যবাদ দিছো সুন্দৰ সময় সুযোগ দিয়াৰ কাৰণে এই সময়ত প্ৰভু তোমাৰ সন্তানসকলে নিজৰ নিজৰ প্ৰাৰ্থনা বিষয়সমূহ আমাৰ আগত ৰাখি প্ৰভু তেওঁলোকে যি নিবেদন কৰিছে মই এই প্ৰাৰ্থনা বিষয়সমূহ প্ৰভু তোমাৰ আগলৈ আনিছো প্ৰভু তোমাৰ অনুগ্ৰহৰ সিংহাসনৰ আগত এই প্ৰত্যেকজন ব্যক্তিক মই ৰাখি দিছো পিতা তেওঁলোকৰ প্ৰত্যেকৰ জীৱনলৈ নামি অহা পাপ অপৰাধবিলাক প্ৰভু তুমি ক্ষমা কৰি দিবা তেওঁলোকৰ জীৱনলৈ অহা সকলো অপৰাধবিলাক তুমি লোৱা যেন তেওঁলোকে নিজৰ নিজৰ পাপ অপৰাধ চিন্তাবিলাকৰ পৰা মুক্ত হব পাৰিব এই সময়ত প্ৰভু তোমাৰ পবিত্ৰ তেজ তেওঁলোকৰ মন ভাৱনা চিন্তাবিলাক ধুই দিয়া যিশু খ্ৰীষ্ট নামেৰে সাধাৰণ আত্মাবিলাক এৰি দে আয়েঞ্চৰ গাত হৈ থকা যিমান জ্বৰ প্ৰভু যিশুৰ নামত এৰি দে আমাৰ মীনাক্ষী ভনী সন্তানৰ জীৱনৰ পৰা এইখিনি মই ওলাই যাবৰ কাৰণে আজ্ঞা দিছো যি তেওঁলোকৰ লেম্প এটুকুৰা আছে বিক্ৰী হোৱাত বাধা দিয়া ভাল কাষ্টমাৰ আহিব নিদিয়া ভাল পইচা পাবৰ কাৰণে নিদিয়া বাধা দিয়া সাধাৰণ যিশুৰ নামত আজ্ঞা দিছো ওলাই যাবৰ কাৰণে নিৰ্মল আৰু তেওঁৰ হাজবেণ্ড ৱাইফৰ জীৱনৰ পৰা ওলাই যাবৰ কাৰণে আজ্ঞা দিছো যিশুৰ নামত সন্তান হবলৈ নিদিয়া যিমান তেওঁলোকক কনচিভ কৰাত বাধা দিয়া সাধাৰণ নিৰ্মল আৰু তেওঁৰ ৱাইফৰ জীৱনৰ পৰা হেৰি ওলাই যা কনচিভ কৰাত বাধা দিয়া সাধাৰণ যিশুৰ নামত এৰি দে জুন্তি প্ৰভু যিশু খ্ৰীষ্টৰ নামত ইউৰিন ইনফেকচন হোৱা সাধাৰণ আত্মাবিলাক এৰি দে জুন্তিৰ গাৰ পৰা ওলাই যাবৰ কাৰণে আজ্ঞা দিছো প্ৰভু যিশুৰ নামত সাধাৰণ হেৰিয়ে এৰি দে যিমান প্ৰস্ৰাৱত কষ্ট হৈ থকা সাধাৰণ আত্মা এৰি দে ৰাজকুমাৰ পেগুৰ গাৰ পৰা
পৰা যিমান ডিঙি বিখাই থকা কষ্ট দিয়া চাদান যীশু নামত এৰি দে। ও হালেলুয়া, প্ৰভু তোমাক ধন্যবাদ দিছো, তোমাৰ আশীৰ্বাদ তেওঁলোকৰ ওপৰত আহিব কাৰণে দিবা। এই সময়ত প্ৰভু তোমাৰ সন্তানসকলৰ জীৱনত তুমি কাম কৰা, প্ৰভু যীশু নামত সকলো জ্বৰবিলাক সুস্থ হওক, আয়াংসৰ সকলো জ্বৰবিলাক প্ৰভু যীশু নামত হিল, প্ৰভু যীশু নামত সুস্থ হৈ যাওক, এতিয়া তেওঁৰ জ্বৰবিলাক আঁতৰি যাওক প্ৰভু যীশু নামত, এইখিনি সময়ত জ্বৰবিলাক আঁতৰি তেওঁ সুস্থ হওক আৰু সকলো প্ৰকাৰে আৰাম পাওক প্ৰভু যীশু নামত। প্ৰভু তুমি আহা, আয়াংসু মিনাক্ষীৰ ওপৰত তুমি আশীৰ্বাদ কৰা, তেওঁলোকক প্ৰভু তোমাৰ প্ৰভু যি আশীৰ্বাদত এটুকুৰা মাটি আছে প্ৰভু তেওঁলোকে বিক্ৰী কৰিব বিচাৰিছে ঘৰ বনাবৰ কাৰণে, প্ৰভু তুমি তাতে আশীৰ্বাদ কৰা, প্ৰভু তেওঁলোকৰ কাৰণে টকা পইচা যোগাই দিয়া, ভাল কাষ্টমাৰ এজন যোগাই দিয়া যাতে তেওঁলোকৰ লেণ্ডটো বিক্ৰী হয় আৰু তেওঁলোকে যেন প্ৰভু নিজৰ যি প্ৰয়োজনীয়তা এটা ঘৰ বনাবৰ কাৰণে পাৰে, তুমি তেওঁলোকৰ কাৰণে টকা পইচা আয়োজন কৰি দিয়া, সেই মাটিটুকুৰা বিক্ৰী হ'বৰ কাৰণে আশীৰ্বাদ কৰা। প্ৰাৰ্থনা কৰো নিৰ্মলৰ কাৰণে পিতা, নিৰ্মল আৰু তেওঁৰ ৱাইফৰ ওপৰত তোমাৰ আশীৰ্বাদ থাকিবলৈ দিয়া, কনচিভ কৰিব কাৰণে দিয়া প্ৰভু, এই ৱাইফ এতিয়া নিৰ্মল ৱাইফে কনচিভ কৰিবৰ কাৰণে দিয়া, বিবাহ হোৱা অনেক বছৰ হল প্ৰভু কিন্তু ছয়তানে গৰ্ভ বন্ধ কৰি ৰাখিছে, প্ৰভু তুমি আশীৰ্বাদ কৰা প্ৰভু যীশু নামত, সকলোবিলাক খুলি যাওক, যিমান বন্ধ হৈ থকা গৰ্ভ খুলি যাওক প্ৰভু যীশু নামেৰে, প্ৰভু তুমি আহা কাম কৰা, তেওঁৰ জীৱনত সুস্থ হবলৈ দিয়া, সন্তানৰ মাতৃ পিতৃ হবৰ কাৰণে আশীৰ্বাদ কৰি দিয়া, জুন্তিৰ ওপৰত প্ৰভু তোমাৰ আশীৰ্বাদ আহিবলৈ দিয়া প্ৰভু, তেওঁৰ যি প্ৰভু এতিয়া ইউৰিন ইনফেকচন হৈছে প্ৰভু যীশু নামত এইখিনি সময়ত বন্ধ হওক, যিমান জ্বলা পোৰা কৰা কষ্ট দিয়া ঘনাই পেচাব হৈ থকা প্ৰভু যীশু নামত বন্ধ হওক, আজি এইখিনি সময়ৰ পৰা জুন্তিৰ সকলো বেমাৰবিলাক বন্ধ হওক প্ৰভু যীশু নামত, তুমি আহা আশীৰ্বাদ কৰি দিয়া। লগতে প্ৰভু মই ৰাজকুমাৰৰ বাবে প্ৰাৰ্থনা কৰিছো, তেওঁৰ ডিঙিৰ বিষটো হৈ আছে পিতা, তেওঁৰ যিটো গলধনৰ ডিঙিৰ বেমাৰ হৈ আছে প্ৰভু যীশু নামত সুস্থ হওক, প্ৰভু তোমাৰ গাত মৰা চাবকা হাঁচৰ যোগেদি তোমাৰ এই সেৱকক সুস্থ কৰা, এতিয়া আৰাম পাবলৈ দিয়া, ৰিলিজ কৰা প্ৰভু যীশু নামত, যি এইটো ডিঙি পিছফালে যিটো বিষ হৈ আছে প্ৰভু যীশু নামত সুস্থ হওক প্ৰভু তুমি আহা। তোমাৰ সন্তানসকলে যি বিশ্বাসেৰে প্ৰাৰ্থনা বিচাৰিছে বাবা, আমি তেওঁক তোমাৰ আগত ৰাখিছো প্ৰভু, আৰু তুমি তেওঁলোকৰ প্ৰত্যেকজনক ইণ্ডিভিজুৱেলি আশীৰ্বাদ কৰা, তেওঁলোকৰ বেমাৰসমূহ তুমি লোৱা আৰু তোমাৰ শান্তি অনুগ্ৰহ আশীৰ্বাদ তেওঁলোকক বাকী দিয়া, সাক্ষ্য দিবৰ কাৰণে প্ৰভু তেওঁলোকক তুমি যুগুত কৰিবা। প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত খুজিছো, আমেন। আমাৰ ওচৰত আৰু ইয়াতে প্ৰাৰ্থনা বিষয় আছে, আমি তেওঁলোকৰ বাবে প্ৰাৰ্থনা কৰিম। তানা ইয়েদি চিষ্টাৰ জ্বৰ গা বিষয় আছে, নুই তেওঁৰ তল পেট বিষাই আছে আৰু এটা দ্বিতীয় সন্তানৰ বাবে প্ৰাৰ্থনা বিচাৰিছে, ঋণ তেওঁ কনচিভ কৰিবৰ কাৰণে আৰু ফাইনেন্সিয়েল প্ৰব্লেম আছে। যোগেন চন্দ্ৰ বড়ো ডাঙৰীয়া এৰামত আমাৰ মাজত আছে, যোগেন চন্দ্ৰ বড়ো ডাঙৰীয়া আপোনাৰ যিটো অসুবিধা হৈছে মুখ খুলিবৰ কাৰণে, এতিয়া প্ৰাৰ্থনা সময়ত আপুনি আপোনাৰ কাৰণে যেতিয়া আমি প্ৰাৰ্থনা কৰিম, আপুনি চেষ্টা কৰিব আপোনাৰ মুখ মেলিবৰ কাৰণে। এজন ৰোগী আছিলে, নৰিয়াত পৰি আছিলে, আৰু যেতিয়া প্ৰভু যীশুখ্ৰীষ্টই সেই ৰোগীজনৰ ওচৰলৈ গ'ল আৰু তেওঁ ক'লে তোমাৰ হাতখন দিয়া, যেতিয়া ৰোগীজনে হাতখন দিলে প্ৰভু যীশুখ্ৰীষ্টই তেওঁৰ হাতত ধৰি তুলিলে, ৰোগীজনে খোজকাঢ়িব নোৱাৰিছিলে 38 বছৰৰ পৰা 38 ইয়াৰ্ছ, কিন্তু প্ৰভু যীশুখ্ৰীষ্টই তেওঁ হাতত ধৰি তোলাৰ লগে লগে তেওঁ পেৰালাইছিছ সুস্থ হ'ল আৰু নিজৰ বিচনা তুলি নিজৰ ঘৰলৈ গ'ল। প্ৰেজ দ্য লৰ্ড, কিমান আচৰিত কথা! ইভেন 2000 ইয়াৰ্ছ এতিয়াও যদি আমাৰ এই পিছতো আফটাৰ 2000 ইয়াৰ্ছ এতিয়াও ঈশ্বৰে আচৰিত কাম কৰিছে। যোগেন চন্দ্ৰ বড়ো এই সময়ত আপোনাৰ কাৰণে প্ৰাৰ্থনা কৰিবৰ কাৰণে গৈ আছে, যেতিয়াই প্ৰাৰ্থনা কৰিব আপুনি এতিয়া আমাক অনলাইনত দেখি আছে, মই আপোনাক বিশ্বাস দিছো প্ৰভু যীশুৱে আপোনাক সুস্থ কৰিব, মুখেদি আপুনি কথা কবলৈ প্ৰেজ দ্য লৰ্ড ৱৰ্ডটো আপুনি আৰম্ভ কৰিব, চাব ঈশ্বৰে আপোনাক আশীৰ্বাদ কৰিব। যোগেন চন্দ্ৰ বড়োৰ বাবে আৰু এইকেইজন ব্যক্তিৰ বাবে ঋণাই প্ৰাৰ্থনা কৰিব, আমি প্ৰাৰ্থনাত আমি ভাগত কৰিম। তানা ইয়েদি, নুই, ঋণ আৰু যোগেন চন্দ্ৰ বড়ো। প্ৰেজ দ্য লৰ্ড, হালেলুয়া, পৰম পবিত্ৰ পৰমেশ্বৰ, ধন্যবাদ দিছো প্ৰভু, আপুনি আশীৰ্বাদ কৰা, আপোনাৰ ওচৰত মূৰ দোৱাইছো, আপোনাক প্ৰণিপাত কৰিছো, আপোনাকে ধন্যবাদ দিছো প্ৰভু, আপুনি আশীৰ্বাদ অনুগ্ৰহ কৰা কেনে এই মত আপুনি আশীৰ্বাদ কৰি দিছে, আপোনাৰ ওচৰত চাপি আপোনাৰ ওচৰত নিবেদন আৰু প্ৰাৰ্থনা কৰিব কেনে হে পবিত্ৰ ঈশ্বৰ, মই আপোনাৰ ওচৰত প্ৰাৰ্থনা কৰিছো চিষ্টাৰ ইয়েদি, আপোনাৰ ডেকা যিমান গাইডো কৈছে তেওঁৰ ভুল ভ্ৰান্তি ক্ষমা কৰি দিয়ক, লগতে চিষ্টাৰ নুকাৰ ভুল ভ্ৰান্তি ক্ষমা কৰি দিয়ে, এই তেতিয় অপৰাধটো ক্ষমা কৰি দিয়ক, লগতে ঋণৰো ভুল ভ্ৰান্তি ক্ষমা কৰি দিয়ক, আৰু ইয়াতে যি ভাই আছে প্ৰভু পৰমেশ্বৰ যোগেন যোগেন চন্দ্ৰ বড়োৰো ভুল ভ্ৰান্তি ক্ষমা কৰে, এই সন্তান হিচাপে আপোনাৰ দেখাত কৰা যি দায় দুখ অপৰাধটো তেওঁলোকৰ পাপ অপৰাধ ক্ষমা কৰি দিয়ক, শৰীৰৰ অবিলাস কৰা
মন অবিলাস করা সংসার অবিলাস করে পেলে মান মর্যাদা আপনার নিদিয়া আপনার আজ্ঞা পালন নকরা কেনের ভুল বান্ধি ক্ষমা কর দিয়া যাপর কেনে আপনি মনের দুঃখ পাই পেলে মুখ ঘুরাই দিয়ে কেন আজি দুঃখ কষ্ট জীবন আইসে সেই পাপর পর আপনি মুক্তি কর দিয়ে আপনি ক্ষমা কর দিয়ে প্রভু আপনি ক্ষমা করা ঈশ্বর হয় প্রভু মানে আপনার ওসব নিবেদন আর প্রার্থনা করছে এই ভাই ভনী প্রত্যেক ভুল বান্ধি ক্ষমা কর গাত যুষ্ট আত্মা আছে খেদিব কেনে আপনি ক্ষমা দিয়া জেম চ্যাপ্টার ফোর ভার্স সেভেনত কোৱা যেনেকা হেৰি অহুচি আত্মা পাপ আত্মা চব যি যোগ তেষ্টা পা চিষ্টাৰ হেৰি জীৱন পা চেপ্ট ওলাই লৈ জ্বৰ আত্মা চব যি যোগ তেষ্টা পেলাই যা বডি পেইন জ্বৰ আত্মা চব চেপ্ট ওলাই যা নাজন প্ৰভু যি যোগ তেষ্টা পা চিষ্টাৰ হেৰি জীৱন পা ওলাই পেলাই যা নুকাৰ জীৱন পা চেপ্ট ওলাই যা যিমান তল পে বিপ কৰা আত্মা চব যি যোগ তেষ্টা পা যিমান বেলি পেইন হৈ পেলাই থাকা যি যোগ তেষ্টা পা ওলাই যা কৰ্ষা পাতমাছা যি চুক নাম পা ওলাই পেলাই দিলা সন্তান মাতৃ হব কেনি দিয়া বনাই দিয়া আত্মাছা যোগেন চন্দ্ৰ বৰ গা পা শেকান্ত ওলাই যা মুখটো খুলিব কেনে দিয়া মুখত বান্ধি দিয়া আত্মা যোগেন চন্দ্ৰ বৰ গা পা সিদ্ধান্ত ওলাই যা মুখটো বান্ধি ৰখা আত্মা যিশু কৃষ্ণ না পলাই যা মই ঈশ্বৰৰ সন্তান হোৱা কাৰণে প্ৰভু যিশু তেজেদি তোক মই বান্ধিছো আৰু খেদিছো এতিয়া মহাতা তেতাৰ গা পা ওলাই যা এৰি দে সদা যিশু নাম পা ওলাই যা ও হালেলুয়া ও পৰম পবিত্ৰ পৰমেশ্বৰ এমত আপুনি আহক মই আপোনাৰ ওচৰত নিবেদন আৰু প্ৰাৰ্থনা কৰিছো এমত আহক আপোনাৰ তেজেদি এই সন্তান সেৱক আপুনি ধুই পেলাই শুচি পবিত্ৰ কৰি যোৱা আপোনাৰ পবিত্ৰ হাত তেওঁলোকৰ ওপৰত ৰাখি দিয়া আৰু চিষ্টাৰ ৰিয়াদীৰ ওপৰত আশীৰ্বাদ কৰি দিয়া যিমান গাৰ বিষ আৰু প্ৰভু পৰমেশ্বৰ জ্বৰ আছে প্ৰভু যীশুৰ নামৰ পৰা তুমি সুস্থ হৈ যা নাজাৰত প্ৰভু যীশুক কৃষ্ণ বা সকলো জ্বৰ আৰু বডি পেইনৰ পৰা তুমি সুস্থ হৈ যা যীশুক নামৰ পৰা নাজাৰত প্ৰভু যীশু নামৰ সুস্থ হৈ যা যীশুক কৃষ্ণ পৰা যিমান নুকার জীবন পা যিমান তারকে বেলি পেন করা যি সুখ নাম পা হয়ে যায় যিমান বিষ কাটনা পা তুমি আজাদ হয়ে যা যি সুখ নাম পা আর রাস্তা খুলি দিয়া তার কোকটো খুলি দিয়া তাই কনসিভ করব কেনে দিয়া সন্তান এটা আপনি দান কর প্রভু আপনার ওসব মাই নিবেদন আর পার্থ কর গর্ভর ফল দুটা ঈশ্বর আপনি হয় আর গর্ভর মাংস বড়াও ঈশ্বর আপনি আপনার ওসব মাই প্রার্থনা করেছে ভনীটোর কারণে প্রভু আপনি আশীর্বাদ করে এটা সন্তান আপনি ঋণৰ কাৰণে প্ৰাৰ্থনা কৰিছো তাই পিতা কৰ্কটো আপুনি খুলি যাওক এটা সন্তান আপুনি দান কৰক অ পবিত্ৰ ঈশ্বৰ তেওঁলোকে যে আপোনাক ধন্যবাদ দিব পাৰিবা আপোনাৰ সাক্ষ্য দিব আপোনাৰ নামটো ঘোষণা কৰিব পাৰিবা আপুনি তেওঁলোকক আশীৰ্বাদ কৰি দিয়া যিমান ফাইনেন্সিয়েল প্ৰব্লেম চব আছে এইটো দূৰ কৰি দিয়া আপুনি ৰাস্তা খুলি দিয়া টকা পইচা অহা ৰাস্তা খুলি দিয়া যি ইনকাম কৰিছে তাক আপুনি আশীৰ্বাদ কৰি দিয়া ব্লেছিং কৰি দিয়া পিতা ইষ্ট ৱেষ্ট নৰ্থ ষ্টাৰ পৰা চাৰিওফালে পৰা টকা পইচা আহিব কেনে কালকে ইনকাম রাস্তা চা যি যি কামত হাত দিব তাতে সাকসেস হব কেনে আশীর্বাদ কৰি দিয়া যোগেন চন্দ্ৰ বৰ কেনে প্ৰাৰ্থনা কৰিছো প্ৰভু আপুনি আহক প্ৰভু আপোনাৰ চা যিটো দায় দুখ অপৰাধ কৰিছে ক্ষমা কৰি পেলাই আপুনি আশীৰ্বাদ কৰি দিয়া যিটো পিতা আপুনি প্ৰভু যীশুৰ নামত পা সুস্থ হৈ যা যিটো টেষ্ট নাপা তুমি সুস্থ হৈ যা অ পবিত্ৰ ঈশ্বৰ এই বন্ধনৰ পৰা তাক আজা কৰা আৰু প্ৰভু আপুনি আহিবা হাললুয়া অ ৰাবা চক্কা ধন্যবাদ দিছ ধন্যবাদ যিশু প্ৰভু আপুনি আশীৰ্বাদ অনুগ্ৰহ কৰা ন প্ৰভু পৰমেশ্বৰ এই সন্তান সেৱক মই আপোনাৰ হাতত সমৰ্পণ কৰি প্ৰাৰ্থনা নাজৰা প্ৰভু যীশুৰ নামত খুজিছো আমেন আমেন প্ৰেইজ দ্য লৰ্ড প্ৰেইজ দ্য লৰ্ড প্ৰেইজ দ্য লৰ্ড হালেলুয়া আমি ধন্যবাদ দিম আমাৰ ওচৰত আৰু প্ৰাৰ্থনা বিষয় আছে আমি সেই প্ৰাৰ্থনা বিষয়সমূহ লৈ প্ৰাৰ্থনা কৰিম ইয়াতে আমাক এইটো সঞ্জীৱ বসুমতাৰী আমি তেওঁৰ বাবে প্ৰাৰ্থনা কৰিম ফাইনেন্সিয়েল প্ৰব্লেম আছে দামাৰী কম ফেমিলি প্ৰটেকশ্যন আৰু নিজৰ ল'ৰা চেমুৱেল হাজবেণ্ড কাৰণে প্ৰাৰ্থনা বিচাৰিছে গ্ৰীক মে
সিস্টার গ্রিকমে টুড়া পড়া তেখেতর পার্মানেন্ট জব এটার বাবে প্রার্থনা বিচারিছে। আমি প্রার্থনা করিম ঈশ্বরে আশীর্বাদ করিব। তেও মরম করতা ঈশ্বর, তেও আমার দুঃখ কষ্ট বিলাক লওতা, আমাক শান্তি দিউতা ঈশ্বর। এই সময়ত আপনার জীবনত ঈশ্বরে কাম করিব। লগতে আমার ইয়াতে যিমান ব্যক্তি বিলাকে আমাক ইয়াতে এটু রিকুয়েস্ট দিলে, আমি তেওঁলোকৰ বাবেও এটা এনেজনকৈ প্রার্থনা করে আহিম। আমি তারপরে তেল আর পানির বাবে প্রার্থনা করি, আমি এই অনুষ্ঠান সামরণি মারি, প্রার্থনা করি। প্রাইজ দ্য লর্ড, প্রাইজ দ্য লর্ড, প্রাইজ দ্য লর্ড, হালেলুয়া, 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 হালেলুয়া। অতি পবিত্র ঈশ্বর পিতা, ধন্যবাদ দিছো তুমি মরম করার কারণে সুন্দর সময় আমাক দিলা প্রভু। আজি এই সময় যদিও শয়তানে বাধা দিছিলে প্রভু আমার অনুষ্ঠান আরম্ভণিতে, কিন্তু প্রভু তুমি আশীর্বাদ করিলা। এই সময় তোমার সন্তান সকলে প্রভু এই অনুষ্ঠানত ভাগ লবলে পারিলে, আর প্রভু আমি যিমান ব্যক্তি সকলের বাবে আমি এতিয়ালৈকে সময় পালো প্রার্থনা করলো, আর এইখিনি সময় প্রভু আমি কেজনমান আর ব্যক্তি আছে যিসকল অনলাইনত আছিলে, আর যিসকলে প্রভু আজি আমার অনুষ্ঠানত প্রভু আহিলে, তেওঁলোকৰ বাবে আমি প্রার্থনা করি প্রভু যিসু, হালেলুয়া। এই সময় প্রার্থনা করো যি ভাই সঞ্জীব বসুমতারী, ডামারি কম, গ্রীকমে, আর যিমান ভাই ভনী সকল আছে, প্রত্যেকজন পাপ অপরাধ বিলাক তোমার পবিত্র রাঙলি তেজেরে ধুয়াই তুমি তেওঁলোক সকলোকে হুঁচিয়া আর পবিত্র করা। যিমান দুষ্ট আত্মা বিলাকে তেওঁলোকক দানা পোক বাধা দি আছে, যিমান আমার সঞ্জীব বসুমতারী ফাইনেন্সিয়াল প্রবলেম করা, সাধারণ যিশু নামত এরি দে, তেওঁলোকৰ টকা পয়সা আহা রাস্তা বন্ধ করে দিয়া, ফাইনেন্সিয়াল প্রবলেম আনি দিয়া আত্মা সমূহক মই বান্ধি আছো। ডামারি ভনী, তেওঁ লড়া, তেওঁ ফেমিলি ফালৰ পৰা প্রবলেম আনি থকা সাধারণ আত্মা বিলাক যিশু নামত আজ্ঞা দিছো ওলাবৰ কাৰণে, গ্রীকমে জীবনৰ পৰা দুষ্ট আত্মা বিলাক ওলাই যাব কারণে আজ্ঞা দিছো। ভাল গভর্নমেন্ট জব এটা পথ বাধা দিয়া সাধারণ গ্রীকমে জীবনের পর ওলাই যাবলে আজ্ঞা দিছো। লগতে যিমান ভাই ভনী সকল আজি আছে তেওঁলোকৰ প্রত্যেকৰ জীবনের পর ওলাই যাবলে কারণে আজ্ঞা দিছো প্রভু যিশুর নামত, ও হালেলুয়া। প্রভু তোমার সন্তানসকল ওপর তুমি আশীর্বাদ করে দিবা। মই সঞ্জীব বসুমতারীর কারণে প্রার্থনা করো প্রভু, তেওঁৰ যি ফাইনেন্সিয়াল প্রবলেম আছে সকল ফাইনেন্সিয়াল প্রবলেম তুমি লোৱা, আর প্রভু তুমি স্বর্গৰ পৰা আশীর্বাদ পঠাই দিয়া, তেওঁ যি বিজনেস বা সার্ভিস আছে তাতে তোমার ব্লেসিং আহিবলৈ দিয়া, আর তার যোগেদি তেওঁ পাব সুন্দরভাবে চলিব কানে পারিব, তোমাক ধন্যবাদ দিব পারিব, তোমার কামত সহায় দিব পারিব, নিজৰ ফ্যামিলিটো চলাব পারিব, তুমি তেনে আশীর্বাদ করা প্রার্থনা করো। দামারি কম প্রভু তার উপর আশীর্বাদ করা, তার ফ্যামিলি প্রটেকশন তুমি দিয়া, তেওঁ সন্তান স্যামুয়েল, হাজবেন্ড বিপুল, তেওঁলোকৰ ওপৰত তুমি আশীর্বাদ করা প্রার্থনা করো। গ্রীকমেয়ের ওপর প্রভু তাই যি প্রভু দুটি সন্তান আছে তুমি আশীর্বাদ করবা, হাজবেন্ডের ওপর আশীর্বাদ করবা, লগতে প্রভু তাই এটা ভাল গভর্নমেন্ট জব পাব কানে প্রভু দামারির ওপর তোমার আশীর্বাদ আহিবলৈ দিয়া প্রার্থনা করো প্রভু দিছিয়াতে। আর যি ভাই ভনী সকলে পাবো আজি অনলাইন আহিলে, যিমান বিলাকে পাবো আজি আমার কমেন্টস দিলে, আমি তেওঁলোকৰ নাম আমি ইয়াতে পাইছো, যিসকলে কমেন্টস নিদিয়াকৈ পাবো আছে ইয়াতে পাবো, ভিউ আছে তেওঁলোকৰ, তেওঁলোকৰ ওপৰত তোমাৰ আশীৰ্বাদ আহিবলৈ দিবা প্ৰভু যিশু নামত। এতিয়া কেৱল পাবো আশীৰ্বাদ প্ৰাপ্ত হোৱা প্ৰভু যিশু নামত, এতিয়া আশীৰ্বাদ প্ৰাপ্ত হোৱা ফিল লৈ থলে স্পিৰিট, যিমান যাদু মন্ত্ৰ ভূত প্ৰেত অহুচি আত্মা আমাৰ এই এই অনুষ্ঠান চাই থকা, লগতে ভিডিঅটো চাই থকা ইউটিউবৰ যোগেদি বাধা দিয়া দুষ্ট আত্মা তেওঁলোকৰ গাৰ পাতে ওলাই যা যিশু নামত এৰি দে। যিমান ভাই ভনী সকলে এই ভিডিঅ চাই আছে, যিমান ভাই ভনী সকলে আমাৰ অনুষ্ঠানত ভাগ লৈছে, প্ৰত্যেকৰ জীৱনৰ পৰা ওলাই যাবৰ কাৰণে আজ্ঞা দিছো হালেলুয়া পিতা। প্ৰাৰ্থনা কৰো প্ৰভু যোগেন চন্দ্ৰ বড়ো, প্ৰভু যিশু নামত সুস্থ হওক প্ৰভু, তুমি তেওঁৰ মুখখন খুলি দিয়া প্ৰভু যিশু নামত, এতিয়া প্ৰেইজ দ্য লৰ্ড কব কাৰণে, হালেলুয়া কব কাৰণে মুখখন অপেন কৰি দিয়া, আৰু আহাৰ খাব পৰাকৈ দিয়া প্ৰভু, তেওঁ লিকুইড খাই আছে, তেওঁ চলিড ফুড খাব পৰা নাই, তুমি যোগেন চন্দ্ৰ বড়ো ওপৰত আশীৰ্বাদ কৰা, যিটো প্ৰভু তেওঁ ভুল কৰিলে মুখেদি, যদি কিবা অপৰাধ কৰিলে তুমি ক্ষমা কৰি তেওঁক তুমি হিলিং কৰা প্ৰভু যিশু নামত, সুস্থ হওক আৰু কথা কবলৈ দিয়া। লগতে প্ৰমিলা ভনীৰ ওপৰত আশীৰ্বাদ কৰা, তাই আজি প্ৰগ্ৰামত জইন কৰিলে পিতা ঈশ্বৰ, তাইৰ সন্তান হাজবেণ্ডৰ ওপৰত আশীৰ্বাদ কৰিবা, বগলী বৰাৰ ওপৰত আশীৰ্বাদ কৰা প্ৰভু, তেওঁ প্ৰভু অনুষ্ঠানত জইন কৰিলে, তেওঁ কি প্ৰাৰ্থনা বিষয় আছে তাক আমি নাজানো, কিন্তু তেওঁৰ বিষয়বিলাকত তুমি আশীৰ্বাদ কৰি তেওঁ বেমাৰ আজাৰ থাকিলে সুস্থ কৰিবা। ছিষ্টাৰ ৰেখা লিমজা শইকীয়াৰ ওপৰত তুমি আশীৰ্বাদ কৰা, যি বিশ্বাসেৰে প্ৰগ্ৰাম এটেণ্ড কৰিলে তেওঁ আশীৰ্বাদ কৰিবা। ছিষ্টাৰ প্ৰিয়া ওপৰত তুমি আশীৰ্বাদ কৰি দিয়া প্ৰভু যিশু, তেওঁৰ জীৱনত তুমি কাম কৰা। লগতে প্ৰিয়া দৰ্শনীৰ ওপৰত তুমি আশীৰ্বাদ কৰা, তেওঁ ছোৱালী প্ৰভু, তেওঁৰ পৰা আঁতৰত আছে সেই ভনীজনীৰ প্ৰভু, নিজৰ সন্তানটো ঘূৰি আহিবৰ কাৰণে তুমি ৰাস্তা মুকলি কৰা। লগতে দামাৰীৰ ওপৰত আশীৰ্বাদ কৰা, যিটো শইকীয়া প্ৰভু তেওঁৰ জীৱনত তুমি কাম কৰা। ৰাজকুমাৰ পেগুৰ ওপৰত তুমি আশীৰ্বাদ কৰা, অৰুণাচলৰ টাইং নিম্পু টানা ভনীৰ ওপৰত তুমি ব্লেছিং কৰা, তাইৰ যিমান দুখ কষ্ট সমস্যা চিন্তা আছে প্ৰভু তুমি টাইং নিম্পু ওপৰত আশীৰ্বাদ কৰা। যি শইকীয়া ওপৰত তোমাৰ আশীৰ্বাদ থাকিবলৈ দিয়া, মনোজ দাসৰ ওপৰত তুমি আশীৰ্বাদ
আশীর্বাদ করা, ব্রাদার সানু রানার ওপর তুমি আশীর্বাদ করা, তেওঁ গোটেই পরিয়ালৰ ওপৰত তোমাৰ আশীর্বাদ থাকিবলৈ দিয়া, জয়েল বচমৰ ওপৰত তুমি আশীর্বাদ করা পিতা, তেওঁ ওয়াইফ তেওঁ সন্তানৰ ওপৰত তুমি আশীর্বাদ কৰিবা, তেওঁ পৰিচৰ্যা কৰ্মৰ ওপৰত আশীর্বাদ করা, পোনা দেউৰীৰ ওপৰত আশীর্বাদ করা, পাব আজি বিশ্বাসেৰে তেওঁলোকে আহিছে প্ৰগ্ৰামত, তেওঁলোকক দিবলৈ পাব, আমাৰ ওচৰত একো নাই কিন্তু তোমাৰ ব্লেছিং বিচাৰিছো, ইয়াকুতে চিপিলৰ ওপৰত আশীর্বাদ করা, চন্দন দত্তৰ ওপৰত তোমাৰ আশীর্বাদ থাকিবলৈ দিয়া, মিতালী বৰুৱা চিষ্টাৰ ওপৰত পাব তুমি আশীর্বাদ কৰি দিয়া, ভৱেশ বৰকাকতিৰ ওপৰত তোমাৰ আশীর্বাদ থাকিবলৈ দিয়া, জন ডি লগতে অঞ্জলি চেতিয়াৰ ওপৰত তুমি আশীর্বাদ কৰা, লুদিয়া বড়ো আৰু চেমুৱেল সেৱা তেওঁলোকৰ ওপৰত তুমি আশীর্বাদ কৰি দিয়া পাব দিছো, লগতে প্ৰদীপ জ্যোতি ধান আৰু জুলু নাৰ্জাৰী মৃগেন চন্দ্ৰ মিজেন মৃগেন পাঠক জেমছ আৰু মিনাক্ষী বৰুৱা গোহাঁই প্ৰত্যেকজনৰ ওপৰত তুমি আশীর্বাদ কৰা, এই ব্যক্তিসকলে পাব আজি এই অনুষ্ঠানত আমাক চোৱা নহয় পাব, তেওঁলোকে তোমাৰ আশীর্বাদ লবলৈ ইয়াতে জইন কৰিছে, তেওঁলোকৰ ওপৰত পাব তোমাৰ আশীর্বাদ আহিবলৈ দিয়া, মই হাত তুলি প্ৰাৰ্থনা কৰিছো তোমাৰ পবিত্ৰ অনুগ্ৰহ কাম কৰিব দিয়া, এই প্ৰভু মহামাৰী পৰা ৰক্ষা কৰিবা, গোটেই ফেমিলি বিলাক টকা পইচা যোগাই দিবা প্ৰভু, তেওঁলোকৰ যিমান প্ৰব্লেম বিলাক আছে তুমি সলভ কৰা, তোমাৰ শান্তি অনুগ্ৰহ তেওঁলোকৰ জীৱনত থাকিবলৈ দিয়া, যিমান বিলাক প্ৰভু আমাৰ হোৱাটছএপ আহিলে আমি প্ৰত্যেকৰ নাম হয়তো লব পৰা নাই কিন্তু প্ৰভু তুমি তেওঁলোকক আশীৰ্বাদ কৰিবা, লগতে পাব দিছো ইয়াতে আৰু যিমানবিলাকে পাব আজি আমালৈ পাব মেছেজ কৰিলে তেওঁলোকক প্ৰত্যেকক আশীৰ্বাদ দান কৰা পিতা, চন্দন পাঠক শৰ্মা তেখেতৰ ওপৰত তোমাৰ আশীৰ্বাদ থাকিবলৈ দিবা, গৌৰৱ মহিমা মান মৰ্যাদা তোমাকেই দিছো পাব, সুন্দৰ সময় দিয়াৰ কাৰণে ধন্যবাদ দি প্ৰাৰ্থনা দয়ালু প্ৰভু যীশু খ্ৰীষ্ট নামত জনাইছো, আমেন, প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। মিষ্টাৰ যোগেন চন্দ্ৰনাথ পুনৰবাৰ আপোনাক বড়ো আপোনাক পুনৰবাৰ কৈছো, আপুনি মুখেদি প্ৰভু যীশুৰ নামটো লবলৈ কওক, প্ৰেইজ দ্য লৰ্ড মানে ঈশ্বৰৰ প্ৰশংসা কৰা, আপুনি ঈশ্বৰৰ প্ৰশংসা কৰক, লগতে আপুনি মুখেদি কথা কওক আৰু আপোনালোকে নিজৰ নিজৰ সাক্ষ্য আমাক দান কৰিব, আপোনালোকে সুস্থ হৈছে যদি আমাক জনাব, আশীৰ্বাদ পাইছে যদি আমাক জনাব, আমি বিবেচনা কৰিম, প্ৰকাশ কৰিব লগা হলে প্ৰকাশ কৰিম, নহলে আমি এইটো পাই আমি ঈশ্বৰক ধন্যবাদ দিম, আমি ঈশ্বৰৰ মহিমা কৰিম, সেইকাৰণে আপুনি আপোনালোকে আমাক জনাব, এই আমাৰ তেল আৰু পানী আৰু হেক প্ৰাৰ্থনা কৰিবৰ বাবে অনুৰোধ জনাইছো, তাৰ প্ৰাৰ্থনা কৰিব। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া, ধন্যবাদ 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 দিছো প্ৰভু, আপুনি আশীৰ্বাদ অনুগ্ৰহ কৰা কেনে এই চাৰ্ভিচটো আপুনি সুন্দৰকৈ চলাই নিলে তাৰ কাৰণে ধন্যবাদ দিছো, আপোনাৰ উপস্থিত থকা কাৰণে ধন্যবাদ দিছো, আমাৰ প্ৰাৰ্থনা শুনা কাৰণে আপোনাক ধন্যবাদ দিছো, আপোনাৰ ডাকৰ যোগেদি সুন্দৰ বাক্য দিলে তাৰ কাৰণে ধন্যবাদ দিছো, আজি মন ভাই ভনী সেৱা আপুনি মনটো উদগাই দিছে আৰু এই প্ৰগ্ৰামটো চাইছে আৰু তেওঁলোকৰ হৃদয়ত আপোনাৰ বাক্য পৰা কাৰণে ধন্যবাদ দিছো, হে পবিত্ৰ ঈশ্বৰ মই আপোনাৰ ওচৰত পুনৰাই নিবেদন আৰু প্ৰাৰ্থনা কৰিছো, ইয়াতে যিমান পানী আৰু তেল ৰখা গৈছে হে পবিত্ৰ ঈশ্বৰ এই পানী আৰু তেলটো অসুচি হ'ব পাৰে, কেমেৰাটো পৃথিৱীৰ বস্তু হয়, হে পবিত্ৰ ঈশ্বৰ এই তেলটো অসুচি থাকিলে আপোনাৰ পবিত্ৰ হাত লগাই সুচি পবিত্ৰকৈ দিয়ক, আপুনি আশীৰ্বাদ কৰি দিয়ক প্ৰভু, যিটো আপোনাক কালবাৰীত আপোনাক চাবুকে দি মাৰা গৈছে তাৰপৰা যিটো পবিত্ৰ তেজ আপুনি আমাৰ কেনে বোৱাইছিলে, হাতত গজাৰ মূৰত কাঁইটৰ কিৰিটি দিছিলে আমাক প্ৰভু পৰমেশ্বৰ, আপুনি দয়া কৰি পেলাই এই তেজ আমাৰ কেনে বোৱাইছিলে, এই পবিত্ৰ তেজ পানী আৰু তেলত পৰিব কেনে দিয়ক, এইটো পানীটো তেজত পৰিৱৰ্তন হ'ব কেনে দিয়ক আৰু তেলটো তেজ হ'ব কেনে দিয়ক, কিয়নো আপোনাৰ তেজত পিতা পৰমেশ্বৰ সুস্থতাটো আছে, মেৰিকল আছে, জীৱন আছে প্ৰভু পৰমেশ্বৰ, আপুনি আশীৰ্বাদ কৰি দিয়ক, এই তেল পানীৰ ওপৰত আপুনি ব্লাছিং কৰি দিয়ক, হাললুইয়া, ও পৰম পবিত্ৰ পৰমেশ্বৰ ধন্যবাদ দিছো, হাললুইয়া, ধন্যবাদ ধন্যবাদ দিছো প্ৰভু, আপুনি আশীৰ্বাদ অনুগ্ৰহ কৰা কেনে, যেতিয়া ভাই ভনী হিচাপে পানীটো বিশ্বাস কৰি পেলাই খাব যিকোনো বেমাৰ হ'ব পিতা সুস্থতাটো আপুনি দান কৰিব, যেতিয়া চিটিয়াব দুখ পিতা অসুচি আত্মাচ চিঞৰি পলাবকে নিব আপুনি তেওঁলোকক এই ঘৰটোক আপুনি বান্ধি দিব, লগতে তেলটো যেতিয়া গাত মাখিব আপুনি প্ৰটেকশ্যন দিব, বেমাৰ আজাৰ পৰা সুস্থতা দিব, ধন্যবাদ যিছো প্ৰভু, আপুনি আশীৰ্বাদ অনুগ্ৰহ কৰা কাৰণে লগ প্ৰভু পৰমেশ্বৰ আপুনি আশীৰ্বাদ কৰি দিয়াৰ কাৰণে মই আপোনাক ধন্যবাদ দিছো, প্ৰাৰ্থনা নাজৰা প্ৰভু যীশু নামত দিছো, আমেন, প্ৰেইজ দ্য লৰ্ড, প্ৰেইজ দ্য লৰ্ড, থ্যাংক ইউ, আপোনালোকে সকলোৱে আমাৰ লগত জইন কৰাৰ কাৰণে আমি ধন্যবাদ দিছো, ঈশ্বৰে আপোনাক আশীৰ্বাদ কৰক, অহা শুকুৰবাৰ ফ্ৰাইডে সন্ধিয়া 7টা বজাত পুনৰ লগ পাম, আপোনালোকে আমাৰ ইউটিউব চেনেল এমেজিং গ্ৰেছ অনলাইন এইটো ছাবস্ক্রাইব করলে তাতো এনেকা ঈশ্বরের বাক্য আপনাদের পাব,
লগতে আমাৰ ফেসবুক আপোনালোকে পাইছে ফেসবুকটো আপোনালোকে যদি লাইক কৰে আমাৰ প্ৰোগ্ৰামসমূহ আপোনালোকে পাই থাকিব আমাৰ বাবে প্ৰাৰ্থনা কৰিব অহা শুকুৰবাৰে পুনৰাই লগ পাম এনে কামনা কৰিলোঁ ঈশ্বৰে আপোনাক আশীৰ্বাদ কৰক প্ৰেজ দ্য লৰ্ড